Pankaj to send this link to Rini Burman through Facebook. She is kind of Pankaj. Sure. I'm doing it. ঠিক আছে. Thank you. Okay, so মই মোৰ যেটো এটা টেন্টেটিভ এটা টাইটেল মই দিছিলো এটো আছিলে it's about early colonial time, মানে early post colonial time, আৰু তাতে বেসিক্যালি মানে কি ধৰণৰ কালচাৰেল পলিটিক্স হৈছিল আৰু তাত বিষ্ণুৰাভা কি ধৰণৰ আছিল so 1948 আমাৰ যেতিয়া ৰেডিঅ' ষ্টেচনটো হ'ল চানমাৰীখন তেতিয়া মানে ৰিমোট এৰিয়া আছিল প্ৰথমে হেতু লৈ পেলাই বিৰাট গণ্ডগোল হৈছিল এটো আচলতে গুৱাহাটীৰ শিলং চেণ্টাৰ আছিলে চানমাৰীত যেতিয়া কৰা হ'ল তেতিয়া মানুহবিলাকে আপত্তি কৰিলে যে চানমাৰী জংঘলৰ মাজত ৰেডিঅ' চেণ্টাৰ কৰা হৈছে তেতিয়া চিফ মিনিষ্টাৰে ক'লে যে চানমাৰী খুব সোনকালে গুৱাহাটী পাৰ্ট হ'ব গতিকে আপোনালোকে এইটো চিন্তা কৰিব নালাগে চ' মানে গুৱাহাটীখনৰ স্পেচিয়েল যিটো জিঅ'গ্ৰাফিকেল ৰূপ আছিল সেইটো 1948ত চানমাৰী তাৰ পাৰ্ট নাছিল বৰং সেইটো এটা ৰিমোটেষ্ট এৰিয়া এটা আছিলে তেতিয়া যেতিয়া এইটো হ'ল হওঁতে এটা খুব ডাঙৰ কন্ট্ৰভাৰ্চি হৈছিল জনগণ মন বুলি যিটো নেশ্যনেল এন্থেম হৈছিল সেইটো লৈ পেলাই খুব এটা ডাঙৰ কন্ট্ৰভাৰ্চি হৈছিল বিকজ তাতে অসমৰ নামটো নাছিলে গতিকে সেইটো লৈ খুব কন্ট্ৰভাৰ্চি হৈছিল আৰু সেই যে অসমৰ নামটো তাত নাছিলে নাথকাৰ কাৰণে যিটো ইণ্ডিয়ান নেশ্যন ষ্টেট আৰু অসম এই দুটাৰ মাজৰ সম্পৰ্কটো সদায় তাৰ পিছৰ পৰা সেইটো এটা ডিবেটেবল অকমান এংশিয়াছ সম্পৰ্ক এটা ৰেডিঅ' চেণ্টাৰৰ জৰিয়তে হৈছিল ৰেডিঅ' চেণ্টাৰ দুটা ধৰণৰ বস্তু চলিছিল তেতিয়া এটা হ'ল যে তাতে অসমীয়া ভাষাৰ প্ৰচাৰ প্ৰসাৰ এটা আৰু ছেকেণ্ডলি অসমীয়া যিবোৰ কালচাৰেল ধৰক বস্তু আছে যেনে ধৰক সত্ৰীয়া বস্তু বিহু এইবিলাকৰ কি ধৰণে পাৰফৰ্মেন্স কৰিব পাৰি থ্ৰু ৰেডিঅ' চেণ্টাৰ কিন্তু ৰেডিঅ' এটা অলৰেডি এটা কলনিয়েল ইনষ্টিটিউশ্যন আছিল তাৰ কিছুমান ৰেডিঅ'ত কিছুমান ধৰণৰ ফিক্স কিছুমান তাৰ ষ্টেণ্ডাৰ্ডাইজ কৰা আছিল যেনেকে হাৰমনিয়ামখন ইউজ কৰিব নোৱাৰিছিল ৰেডিঅ' চেণ্টাৰত তো আমাৰ বাই ডেট টাইম বাহিৰত তেতিয়া মানে হাৰমনিয়ামখন এটা খুব পপুলাৰ বস্তু হৈছিল গান গাবলৈ আৰু উইদাউট হাৰমনিয়ামৰ মানে ৰীড নোলোৱাকে মানে গান গোৱাটো বিৰাট অসুবিধা আছিল আৰু অসমৰ বেছিভাগ তাতে থকা আৰ্টিষ্টে গান গাব নোৱাৰিছিল সেইটো এটা বিৰাট ডাঙৰ সমস্যা হৈছিল চ' তাতে বিহু দূৰত আছিল যোৰহাটৰ সিপাৰে বিহু আৰু বিহু তেতিয়াও 52ত আপোনাৰ প্ৰথমখন লতাশিলত বিহু প্ৰগ্ৰাম হৈছিল তাৰ আগলৈকে এইটো পাৰত লোৱাৰ আছামৰ এই চাইডত বিহু তেতিয়াও এটা ৰেকগনাইজ ফেষ্টিভেল অসমীয়া ফেষ্টিভেল হিচাপে অহা নাছিল আচলতে গুৱাহাটী ৰেডিঅ' চেণ্টাৰ আৰু ৰেডিঅ' চেণ্টাৰৰে এটা ডিমাণ্ডৰ ৰূপ বুলিও ক'ব পাৰে যে বিহু কেনেকে গুৱাহাটী পালেহি লতাশিল পালেহি চ' তাত কিছুমান কন্ট্ৰভাৰ্চি হৈ আছিল কিন্তু সেই কন্ট্ৰভাৰ্চি বিলাকৰ এটা পাৰ্টিকুলাৰ ধৰণৰ ফিক্সেশ্যন ধৰণৰ বস্তু এটা আছিল সেইটো আছিল যে কি ধৰণে ক্লাছিকেল অসমীয়া সংগীতৰ এটা ক্লাছিকেল পাৰফৰ্মেটিভ ৰূপ এটা ক্ৰিয়েট কৰিব পাৰি আৰু যদি ক্লাছিকেল হয় দেন মানে ৰেডিঅ' বা এটা নেশ্যনেল ষ্টেণ্ডাৰ্ড হেৰিত তাক মানে একচেপ্ট কৰিব তো ধৰক কামৰূপী লোকগীত যিটো বস্তু সেইটো আচলতে
সেইটো আচলতে ইনভেন্ট কৰা বস্তু হৈছিল সেইখিনি সময়ত বৰপেটাত সেই ধৰণৰ বিভিন্ন ডিবেট আছে তো তেতিয়া এটা হেৰি আছিলে সংগীত নাটক একাডেমি অসম বুলি পেলাই তাতে আমাৰ ৰাণীৰ যিগৰাকী মহাৰাণী আছিলে তেখেতৰ সভানেত্ৰী আছিলে মহেশ্বৰ নেওগ আছিলে 52ত বিষ্ণুৰাভা ওলাই আহিছে তাৰপিছত অলপ দিনৰ পিছত যিখন বৰগীত কমিটি কৰা হৈছিল মহেশ্বৰ নেওগ আছিল বিৰিঞ্চি বৰুৱা বুটকৰো আছিল বিষ্ণুৰাভা আছিল তাত তেওঁলোকে বৰগীত ষ্টেণ্ডাৰ্ডাইজ কৰিব লগা হৈছিল তাৰ কাৰণটো আছিল ৰেডিঅ'ত কি হৈছিল যে ধৰক বৰপেটাৰ ৰেডিঅ' বৰপেটাৰ সত্ৰৰ বৰগীত আমাৰ কমলাবাৰী সত্ৰৰ বৰগীত এই বৰগীত বিলাকৰ বেলেগ ৰূপ কিছুমান আছে চ' ৰেডিঅ'ত তেতিয়া মানে এটা বস্তু হৈছিল যে এটা ষ্টেণ্ডাৰ্ডাইজ ফৰ্ম এটা ক্লাছিকেল ফৰ্ম এটা নিৰ্মাণ কৰাটো খুব জৰুৰী হৈ পৰিছে আৰু নহলে মানে এই তাৰ মানে ভাইব্ৰেঞ্চিটো আচলতে হেৰি কৰা আৰম্ভ হৈছিল যে এইবোৰ বেয়া কথা মানে ভাইব্ৰেণ্ট হোৱাটো বেয়া কথা এটা ষ্টেণ্ডাৰ্ড এটা শৃংখল ৰূপত এটা ক্লাছিকেল ৰূপ এটা দিয়া যাতে তাক এটা হেৰিলে নিব পাৰি তো তেতিয়া তেওঁলোকে লাহে এইটো অলৰেডি চলি আছে জ্যোতিপ্ৰসাদে অলৰেডি কৈছিলে তো এটা কামৰূপী লোকগীত কামৰূপী সংগীতৰ ধাৰা যেনেকে ধৰক হিন্দুস্তানী সংগীত আছে ক্লাছিকেল তেনেকে কামৰূপী সংগীত ধৰণৰ ধাৰা এটা আৰম্ভ কৰাৰ চেষ্টা এটা চলিছিল বিষ্ণুৰাভা তাত জড়িত আছিল তো বিষ্ণুৰাভাৰ যিটো মহানতা যিটো মানে তেওঁৰ হিষ্টৰিকেল মহানতা শিল্পী হিচাপে হওক এজন কালচাৰেল এক্টিভিষ্ট হিচাপে হওক সেইটো আছিল আপোনালোকে যদি বিষ্ণুৰাভাৰ ৰচনাৱলীখন পঢ়ে দেখিব তাত বিহু লৈ পেলাই কেইটামান হেৰি কৰা আছে নটেশ্যন কৰা আছে মানে এইটো কি বুলি কয় মানে তাৰ সুৰটো ধৰি ৰখাৰ যিটো হেৰি নটেশ্যন সেইটো তেওঁ কৰা আছে তেওঁ এই যিটো আমাৰ যিটো খুব ফেমাছ বিহু যিটো আছে অতিকে চেনেহৰ মুগাৰে মুহুৰা তাত চাব তাত 4টা নে 5টা তাৰ মানে ডিফাৰেণ্ট ভেৰাইটিজ তাত ৰখা হৈছে সুৰৰ তো বিষ্ণুৰাভাই সেইকাৰণে সেই ডিফাৰেঞ্চটো তাৰ যিটো মানে ইহঁতে যিটো চিনক্ৰেটিক এটা ষ্টেণ্ডাৰ্ডাইজ কৰিব বিচাৰিছিল মহেশ্বৰ নেওগতে তেওঁ তাৰ ডিফাৰেঞ্চৰ প্ৰশ্নটোত সদায় গুৰুত্ব দি আছিল সেইকাৰণে তেওঁ আচলতে সেইখিনি সময়ত দুটা ধৰণৰ পলিটিক্স চলিছিল কালচাৰেল পলিটিক্স এটা এই মহেশ্বৰ নেওগ বিৰিঞ্চি বৰুৱা বা অসমীয়া মডাৰ্ণ ধৰণৰ অসমীয়া ক্লাছিকেল মডাৰ্ণ ধৰণৰ এটা পলিটিক্স আৰম্ভ হৈছিল যি ধৰক কামৰূপী সংগীত স্কুল এখন ডেভেলপ কৰাৰ চেষ্টা এটা চলিছিল যিটোৰে আল্টিমেট কালমিনেশ্যন হৈছে সত্ৰীয়া যেনেকে আজি ক্লাছিকেল বুলি ধৰা হয় নহয় জানো ক্লাছিকেল ভাৰতীয় ক্লাছিকেল মানে মাৰ্গৰ এটা পাৰ্ট হিচাপে আৰু এটা হৈছিল IPTA মুভমেণ্ট দুইটাই কিন্তু আধুনিক ধৰণৰ মুভমেণ্ট আছিল আধুনিক মুভমেণ্ট এইটো চেন্সত আছিল যে দুইটাই এক ধৰণৰ মডাৰ্নিটিৰ প্ৰশ্ন এটা তুলি ধৰিছিল IPTAৰ মডাৰ্নিটিটো ধৰক খুব হেৰিকে ক'বলৈ গ'লে খগেন মহন্ত তাৰ লাষ্ট ৰিপ্ৰেজেণ্টেশ্যন বুলি ক'ব পাৰি আপোনালোকে খগেন মহন্ত যদি শুনে দেখিব তাৰ বিহুটোৰ তাৰ এটা ষ্টেণ্ডাৰ্ডাইজ ৰূপ এটা আছে তাৰ শৈলীটোত এটা ক'ৰবাত এটা মডাৰ্নিটিৰ শৈলী এটা আছে যিটো সেই বিষ্ণুৰাভাই কোৱাৰ ধৰণৰ ভাইব্ৰেণ্ট 10-15টা ৰূপৰ ৰিপ্ৰেজেণ্টেশ্যন নহয় এটা মানে তাৰ এটা কৌশলগত মানে এটা আধুনিকতাৰ প্ৰতি তাৰ এটা মোহ আছিল এই যদিও ধৰক শ্ৰেণীৰ কথা কয় বৰ্গৰ শ্ৰেণীৰ কথাই মূলত কৈছিলে IPTA কিন্তু তেওঁলোকে শ্ৰেণীটো তাৰমানে এজন দুখীয়া মানুহ মানে শিক্ষা দীক্ষাৰে আধুনিক হ'বগৈ কিন্তু তেওঁলোকে ঠিক দুখীয়া মানুহ এজনৰ ঠিক দুখীয়া ৰূপটোক বা সেই দুখীয়া ৰূপটোৰ যিটো কালচাৰেল
সাংস্কৃতিক যিটো চৰিত্ৰ তাক তেওঁলোকে একচেপ্ট কৰা নাছিল বৰং ভাবে যে এইটো এটা ডেভেলপমেণ্টেল ধৰণৰ বস্তু যে আপুনি খুব দুখীয়া গতিকে আপোনাৰ যিবোৰ চিন্তা চেতনাত থকা যিবোৰ বৈশিষ্ট্য আছে সেইবিলাক আচলতে আধুনিক শিক্ষা আধুনিক জ্ঞান বিজ্ঞানৰ মাজেৰে সেইবিলাক আপোনাক ডেভেলপ কৰিব পৰা যাব সেইটোৱে মোটামুটি ধৰক IPTA ধৰণৰ ধাৰণা আৰু ইফালে যিটো চলিছিল মই সেইকাৰণে ৰোমান্স বুলি কৈছো সেইটো আছিল যে আমাৰ যি বস্তু আছে সেইবিলাক অলৰেডি মডাৰ্ণ এইবিলাকক তাৰ কিছু বস্তু মডাৰ্ণ যেনেকে তেওঁলোকে বিহুৰো কেইটামান পাৰ্টিকুলাৰ ধৰণৰ বিহু উলিয়াই লৈছিল লৈ পেলাই কৈছিল যে এইকেইটা বিহু ক্লাছিকেল ধৰণৰ বিহু আৰু সেই বিহুকেইটাক সেই কামৰূপী স্কুলৰ লাৰ্জাৰ কামৰূপী স্কুলৰ পাৰ্ট কৰিবলৈ চেষ্টা কৰিছিল এয়া আছিল মোটামুটি দুটা ধৰণৰ ট্ৰেক তো মই এই IPTA প্ৰশ্নটো কি কয় মহাশনেওক আৰু এই আৰ্লি মডাৰ্ণৰ প্ৰশ্নটোৰ পৰা বিষ্ণু ৰাভালৈ আহোঁ এতিয়া বিষ্ণু ৰাভাৰ বিষয়ে ক'বলৈ গ'লে মই আপোনালোকক এটা কাহিনী দি আৰম্ভ কৰোঁ আজিৰ পৰা ধৰক 3-4 বছৰমান আগতে মই খাৰঘুলিত থাকোঁ তাৰপিছত আমাৰ এই কোনোবা বন্ধু কিছুমানে মিলি পেলাই সুদমাৰ্চন হলত কটনৰ তাতে এখন বিষ্ণু ৰাভা লৈ পেলাই মিটিং কৰিছে মোক মিটিঙলৈ মাতিছে মোক কৈছে যে তুমি এটা ভাষণ এটা দিবা তাৰপিছত মই যাব ওলাইছোঁ তাৰপিছত মই ভাষণবোৰ পাব্লিক ভাষণ দি পেলাই বৰ ভাল নাপাওঁ ওলাইছোঁ আৰু মোৰ ঘৰৰ সন্মুখতে এখন পাণ দোকান আছে তাৰ লগত কথা পাতি আছোঁ যাম আৰু দুপৰীয়াৰ কথা গৰম দিন লেজি আফটাৰনুন আৰু তাৰপিছত তেতিয়া তাক সেই দোকানীজনক মই ক'লো যে মই হেৰিলৈ গৈ আছোঁ এনেকুৱা বিষ্ণু ৰাভাৰ ওপৰত ভাষণ দিব মাতিছে বুজিছেনে ভালেই লগা নাই কিনো কম এনেকুৱা তেওঁ তেতিয়া ক'লে মোক কৈছে বিষ্ণু ৰাভা হেৰি নহয় এই যে আমাৰ কছাৰী বস্তি আছে এই কছাৰী বস্তিটো মদ খাই আছিল নহয় তাৰপিছত মদ খাই আছিলে ইফালে গুৱাহাটী ইউনিভাৰ্চিটিত কিবা তেওঁৰ এখন চেমিনাৰ আছে তেওঁক বিচাৰি গোটেই গুৱাহাটীখন বিচাৰি পিছত কছাৰী বস্তিত মদ খাই থকা অৱস্থাত পালে তাৰপিছত জীপখনত উঠাই লৈ গ'ল তেওঁ গুৱাহাটী ইউনিভাৰ্চিটিত গৈ পেলাই এটা ভাষণ দিলে মই যেতিয়া সেই মিটিংখনলৈ গৈ আছো তেতিয়া মই সেই কথাটো মনে মনে ভাবি আছো যে ধৰক সেইটো আছিল ধৰক কিমান 2015-16 ঘটনা এটা বিষ্ণু ৰাভা 69 ঢুকাইছে ধৰি লওকচোন মোটামুটি 50 বছৰমান হ'ল এই যে লেজেণ্ড এটা বিষ্ণু ৰাভাৰ যে দুটা ক্ষেত্ৰত অপাৰেট কৰিব পাৰে যে তেওঁ ঠিক একেবাৰে সাধাৰণ গঞা মানুহৰ মাজত বহি পেলাই মদ খাব পাৰে আৰু সেই একেজন মানুহে অলপ সময়ৰ পিছত গুৱাহাটী ইউনিভাৰ্চিটিত এটা হাইট এটাত তেওঁ একাডেমিক হাইট এটাত গৈ পেলাই বক্তৃতা ৰাখিব পাৰে সেই যিটো ৰূপ বিষ্ণু ৰাভাৰ সেই লেজেণ্ডাৰী ৰূপটো বাৰে ৰিইনফৰ্চ হৈ থাকিল বাৰে সি সাধাৰণ জনগণৰ জীৱনত সি মানে এটা ৰূপত সি থাকি গ'ল আৰু এই আনকি 2016লৈকে এজন সাধাৰণ দোকানী এজনে বিষ্ণু ৰাভাৰ কথা যেতিয়া সোঁৱৰিছে তেওঁৰ ওচৰতো এটা ষ্টৰী আছে তেওঁ ক'বলৈ যে এনেকুৱা ঘটনা এটা আমাৰ খাৰঘুলিত হৈছিল তো সেই লেজেণ্ডাৰী বিষ্ণু ৰাভাজনৰ এটা ডাঙৰ যিটো প্ৰভাৱ অসমৰ যিটো আজিৰ ইতিহাস বা কণ্টেম্পৰেৰী জনজীৱনলৈ সেইটো হ'ল যে বিষ্ণু ৰাভাই প্ৰথমবাৰৰ বাবে এগ্ৰিকালচাৰ আৰু লেবাৰ এই দুটা যিটো ধৰক কৃষি আৰু কৃষি খণ্ডত কাম কৰা শ্ৰমিক খেতিয়ক এই দুটাৰ মাজেৰে এখন বহল অসমীয়া সমাজৰ এটা নতুন ধৰণৰ কল্পনা কৰিছিল আৰু যিটো ইন আ ৱে তাৰ বিভিন্ন ধৰণৰ মেনিফেষ্টেশ্যন হৈছিল পিছত হীৰেণ গোহাঁই অমলেন্দু গুহাই এটা ধৰণে কৰিছিল হেমাংগ বিশ্বাসে এটা ধৰণে কৰিছিল তাৰপিছত 70s ধৰক আৰ্মকা CPIML মুভমেণ্টবিলাকত সি এটা ধৰণে আহিছিল
তাৰপিছত একেবাৰে শেষত আলফাৰ সময়ত সি এটা পৰাগ দাস বা যতীন বৰগোহাঁই বা সেই সময়ৰ তো অসমৰ যিখন ইণ্টেলেকচুৱেল হিষ্ট্ৰী এই ধৰণৰ পলিটিকেল কালচাৰেল ইণ্টেলেকচুৱেল হিষ্ট্ৰী অসমীয়া জাতীয়তাবাদ আৰু লাৰ্জলি লেফ্ট অসমীয়া জাতীয়তাবাদৰ তাত এটা অত্যন্ত প্ৰভাৱশালী ভূমিকা বিষ্ণুৰাভাই লৈছিল। জ্যোতিপ্ৰসাদ আৰু বিষ্ণুৰাভাৰ আপোনালোকে এই আলোচনাবিলাকত চাগে শুনিছে যে জ্যোতিপ্ৰসাদে কৈছিল সংস্কৃতি আৰু অপসংস্কৃতিৰ মাজৰ দ্বন্দ্ব আৰু তাৰ মাজেৰে সমাজ ডেভেলপ হয় আৰু তাৰ মাজত তাতে মানে কৃষ্টি তাৰ মাজত কৃষ্ণ সংস্কৃতি ভাৰতীয় যিটো সংস্কৃতি সেইটো আচলতে কৃষ্ণ সংস্কৃতি এই ধৰণৰ এটা কৈছিল। আৰু বিষ্ণুৰাভাই যিটো কৈছিল সেইটো আছিল কৃষ্টিটো বিষ্ণুৰাভাৰ কাৰণে বিষ্ণুৰাভাৰ যিটো কৃষ্টি আছিল সি অলপ বেলেগ ধৰণৰ কৃষ্টি আছিল। সেইটো আছিল ধৰক লেটছ সে সি সাধাৰণ মানুহৰ জীৱন যাত্ৰা সাধাৰণ মানুহৰ জীয়াই থকাৰ যিটো ৰূপ সেইটোকে তেওঁ কৃষ্টি বুলি ভাবিছিল আৰু তেওঁ ভাবিছিল যে সেই জীয়াই থকাৰ যিটো ৰূপ সেই জীয়াই থকাৰ ৰূপটোৱে আচলতে অলৰেডি এটা আধুনিক বস্তু আৰু সেই আধুনিকতা সেই বস্তুটোৰ এটা কি বুলি ক'ম এটা চিমিলাৰিটিজ আছে এক ধৰণৰ দাণ্ডিক চিমিলাৰিটিজ আছে এটা ধৰণৰ ডাইলেক্টিকেল চিমিলাৰিটিজ আছে। ধৰক আপুনি যদি কাৰ্বি মানুহ আৰু মই যদি বড়ো মানুহ তেতিয়াহ'লে বা মই যদি বড়ো কছাৰী গ্ৰুপৰ মানুহ বা আপুনি যদি অষ্ট্ৰিক এনেকুৱা ধৰণৰ বেলেগ এটা ফালৰ মানুহ তো আমাৰ মাজৰ যিটো কালচাৰেল ডিফাৰেঞ্চবোৰ থকাৰ পিছতো আমাৰ মাজত এটা ডাইলেক্টিকেল চিমিলাৰিটিজ আছে। সেইটো আহিছে থ্ৰু আৱাৰ এগ্ৰিকালচাৰ এণ্ড লেবাৰ। যিহেতু আমি খেতি কৰোঁ, খেতি আৰু শ্ৰম এই দুটাই আমাক কিছু এটা পৰ্যায়ৰ সংস্কৃতি এটা সংস্কৃতিৰ বান্ধোন এটা দিয়ে আৰু সেই সংস্কৃতিৰ বান্ধোনটোৰ মাজেৰে আমি লাহে লাহে এক ধৰণৰ এটা চিমিলাৰ চিভিলাইজেশ্যন ডেভেলপ কৰি আছো। এই যিটো ধাৰণা এই ধাৰণাটোৰ লগত জ্যোতিপ্ৰসাদৰ মই জ্যোতিপ্ৰসাদৰ এই আৰ্কিটেকচাৰ লৈ পেলাই যিবিলাক কাম যিকেইটা লিখা আছে বা তেজপুৰ ইউনিভাৰ্চিটি হওক গুৱাহাটী ইউনিভাৰ্চিটি হওক এইবিলাক গুৱাহাটী ইউনিভাৰ্চিটি লৈ পেলাই যিবিলাক তেওঁৰ আৰ্কিটেকচাৰেল যিবোৰ তেওঁ অংকন কৰিছিল এই দুইটাৰ মাজত এটা চিমিলাৰিটিজ আছে আৰু যিটোৰ কাৰণে আচলতে 1970s মানৰ পৰা বা 1970s মানৰ পৰা অসমৰ যিটো অসমৰ এক ধৰণৰ পাৰফৰ্মেটিভ জাতীয়তাবাদ এটা লাহে লাহে তৈয়াৰ হৈছিল। মই নিজে যিটো কাম কৰিছো সেইটো আছিল বিহু লৈ পেলাই কৰা কাম। তো 1930s মানত 1910 মানৰ পৰা 1910 সেইটো দশক মানৰ পৰা বিহু লৈ পেলাই এটা নতুন ধৰণৰ চিন্তা চৰ্চা আৰম্ভ হৈছিল। তাৰ আগলৈকে মোটামুটি বিহু লৈ পেলাই বিৰাট সন্দেহ আছিল অসমীয়া জাতীয়তাবাদৰ। আৰু ঠিক এজন যদি গাঁৱলীয়া মানুহ লৈ পেলাই অসমীয়া জাতীয়তাবাদে আচলতে কি কৰিব বা কলিকতাত যিসকল আছিলে তেওঁলোকে অসমীয়া গাঁৱলীয়া মানুহ এজন লৈ পেলাই বৰ সংকটত পৰিছিল। কি ধৰণৰ সংকটত পৰিছিল? অসমীয়া গাঁৱলীয়া মানুহজন এফালে ধৰক তেওঁৰ এটা তেতিয়া সেই ভাষা ধৰণৰ সমস্যা কিছুমানো আছিল। বঙালী বহুতে ডিমাণ্ড কৰিছিল যে বেংগলী ভাষাটো আছিল ভাষাৰে এটা মানে পাৰ্ট হ'ল অসমীয়া ভাষা। গতিকে আৰু সেইখিনি সময়তে অসমীয়া ভাষাৰ ষ্টেণ্ডাৰ্ডাইজেশ্যনৰো সময়। তো গতিকে বেজবৰুৱাই খুব এইটো কৈছিল যে ঘৰুৱা ভাষা আৰু সেই ধৰণে আমাৰ এটা ফোক ভাষাৰ প্ৰতি বা ফোক সংস্কৃতিৰ প্ৰতি আমাৰ এটা নতুন ধৰণৰ দৃষ্টিভংগী আৰম্ভ হৈছিল। অন্ততঃ বেজবৰুৱা আৰু পদ্মনাথ গোহাঁই বৰুৱা এনে কিছু মানুহে
সেই কথাবোৰ ভাবিবলৈ আৰম্ভ কৰিছিল যে ভাষাটো আচলতে আমি সংস্কৃতমূলীয় কৰি ৰাখিম নে তাত আমি ঠিক ঘৰুৱা ভাষাৰ উপাদানবোৰ বঢ়াবলৈ চেষ্টা কৰিম। তো 1914 বোধ কৰোঁ জ্যোতিপ্ৰসাদৰ আমাৰ বুঢ়ী আইৰ সাধু ওলাইছে। তো বুঢ়ী আইৰ সাধুৰ পলিটিকেল চিগনিফিকেঞ্চটো আছিল সেইটো আচলতে সেই ঘৰুৱা ভাষাটোৰ কথা উদ্ধাৰ কৰা বা ভাবা। গতিকে তাৰপিছতে ধৰক আপোনাৰ শংকৰী মুভমেণ্টটো আৰম্ভ হৈছিল, বেজবৰুৱাহঁতে আৰম্ভ কৰিছিল শংকৰী মুভমেণ্টটো, যে যে আপুনি বামুণ নে আপুনি কি বুলি কয় লোৱাৰ কাষ্টৰ মানুহ নে সেইটো ইম্পৰ্টেণ্ট নহয়, কিন্তু যদি আপুনি শংকৰী সংস্কৃতিৰ পাৰ্ট হয় আৰু আপুনি যদি নাম গায় তেতিয়াহ'লে নাম গোৱাৰ মাজেৰে লাহে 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 আপুনি আধুনিক মানুহ হৈ যাব। তাৰমানে আপোনাৰ যিটো বৰ্ণ ধৰণৰ যিবোৰ আপোনাৰ সমস্যা আছে, ধৰক সেইখিনি সময়ত সেইবোৰ চলিছিল যে আপুনি যদি এজন ধৰক কবৰ্ত মানুহ হয়, এজন আপাৰ কাষ্টৰ লগত আপোনাৰতো মানে আধুনিকতাৰ যিটো চিভিলাইজেশ্যনেল যিটো লজিক আছে সেইমতে আপোনালোকে বোধ কৰোঁ সেইবিলাক কথা জানে, যেনেকে যি ধৰণে মানে কলনিয়েল এন্থ্ৰপলজিকেল আণ্ডাৰষ্টেণ্ডিংবোৰ হৈছিল সেইবোৰ আছিল এনেকুৱা ধৰণৰ যে যদি আপুনি হিলছৰ হয় তেতিয়াহ'লে আপুনি চিভিলাইজেশ্যনৰ লজিকত নাই, যদি আপুনি প্লেইনছৰ হয়, আপুনি যদি পানী খেতি কৰে আপুনি চিভিলাইজেশ্যনৰ লজিকৰ মানে এটা মডাৰ্ণ, আৰু আপুনি যদি ওপৰত স্লেছ এণ্ড বাৰ্ণ ঝুম খেতি বুলি কয় ঝুম খেতি কৰে তেতিয়াহ'লে আপুনি চিভিলাইজেশ্যনৰ লজিকৰ বাহিৰৰ মানুহ। তো বেজবৰুৱাহঁতে প্ৰথমটো চেষ্টা কৰিছিল যে এক ধৰণৰ অসমীয়া ভাষা সংস্কৃতিৰ এক ধৰণৰ এটা ইউনিটি এটা ৰূপ দিয়াৰ চেষ্টা কৰিছিল, যে এটা অসমীয়া নেশ্যন এখন বনোৱা, অসমীয়া জাতীয় জীৱন এটা বনোৱাৰ প্ৰথম এটা চেষ্টা তেওঁলোকে আৰম্ভ কৰিছিল। কিন্তু তাৰ পিছৰ আচলতে কিন্তু সেইটো পাৰফৰ্মেটিভ নাছিলে, তেওঁলোকে খুব সাহিত্য ধৰণে সেইটো কৰিছিল। আচলতে জ্যোতিপ্ৰসাদ আৰু বিষ্ণুৰাভাই ঠিক স্বাধীনতাৰ ঠিক শেষৰ স্বাধীনতাৰ ঠিক আগে আৰু তাৰপিছত স্বাধীনতাৰ ঠিক পিছৰ এই সময়ছোৱাত তেওঁলোকে সেই পাৰফৰ্মেটিভ জাতীয়তাবাদৰ প্ৰশ্নটো প্ৰথমবাৰৰ বাবে থিয় কৰাব পাৰিছিল। জ্যোতিপ্ৰসাদে ধৰক থ্ৰু বৰদোৱা, যেতিয়া বৰদোৱাৰ শিল্প সংস্কৃতিৰ প্ৰশ্নবোৰ আহিলে, যেতিয়া বৰদোৱালৈ গৈ পেলাই তাৰ যেতিয়া আৰ্কিটেকচাৰেল বস্তুবোৰ দেখিবলৈ পালে আৰু সেইবোৰ চাই পেলাই তেওঁ ক'লে যে বা এইবিলাক বিৰাট মডাৰ্ণ। তো সেই যিটো চিভিলাইজেশ্যনেল লজিক আছিল, এটা জাতি এটাৰ যিটো চিভিলাইজেশ্যনেল কালচাৰেল লজিক আছিল, যে এই জাতিটো মানে ধৰক এটা মই উদাহৰণ দিওঁ, কৰ্বত্য জাতিটোৱে তেওঁলোকে মাছ মাৰে গতিকে তেওঁলোক তলৰ, সেই ধৰণৰ লজিকটোতকে সেই আৰ্কিটেকচাৰেল লজিকবোৰ লাহে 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 ইমাৰ্জ কৰিবলৈ ধৰে। চিভিলাইজেশ্যনেল লজিকতকৈ কালচাৰৰ যিটো তাৰ এভৰিডে ধৰণৰ যিটো লজিক, আপুনি খায় কি, আপুনি কি পিন্ধে, আপুনি কেনেকুৱা ধৰণৰ বস্তুত থাকে, আপুনি কেনেকুৱা ধৰণৰ
Hello. Oh, sir, you are audible, sir. Please continue. না আমি ইয়াতে বৰষুণ দি আছে কলিকতাত সেইকাৰণে নেটৱৰ্কটো অলপ ইয়ে কৰি আছে নেটৱৰ্ক অলপ ডিস্টার্ব হৈছে নেকি আপোনালোকে মোৰ কথাবোৰ শুনি আছিলে ন এই মাজতে অলপ ষ্টপ হৈ গৈছিলে ওকে তো সেইকাৰণে বিষ্ণুৰাভাৰ যিটো কৃষ্টিৰ আইডিয়া আছিল কৃষ্টিৰ আইডিয়াটো আছিলে এভৰিডে জনজীৱনৰ আইডিয়া তো যেতিয়া সি এভৰিডে জনজীৱনৰ আইডিয়া আছিলে সি এটা তাৰ পৰা তেওঁ সেই এভৰিডেৰ লগত তেওঁ লাৰ্জাৰ এন্থ্ৰপলজিকেল বা লিংগুইষ্টিক ধৰণৰ প্ৰশ্নবিলাকৰ লগত কানেক্ট কৰিছে আৰু সেই সময়টো ইমান ভাইব্ৰেণ্ট আছিল যে তেওঁ যিটো বক্তৃতা দিছিল নহয় অসমীয়া কৃষ্টিৰ চমু আভাস 1945 ৰহাত আমাৰ নগাঁৱৰ ৰহাত দিয়া বক্তৃতা তাত পাব্লিক লেকচাৰ আছিলে হাজাৰ মানুহ আহিছিলে বিষ্ণুৰাভাক চাবলৈ আৰু তাতে তেওঁ বাণীকান্তক কৈছে যে নাই বাণীকান্তৰ প্ৰব্লেম আছে মানে বাণীকান্তই আচলতে প্ৰপাৰলি এথনগ্ৰাফি কৰা নাই এইবিলাক বাণীকান্তই বুজি পোৱা নাই আপোনালোকে ভাষণটো পঢ়িব বিৰাট ইণ্টাৰেষ্টিং লাগে তো মানে বাণীকান্তৰ কৰা ক্ৰিটিকটোৰ পিছফালৰ লজিকটো আছিল সেইটো যে সেই যিহেতু তেওঁৰ কৃষ্টিৰ লজিকটো আছিল এভৰিডে নেচৰ লজিক গতিকে আপুনি এভৰিডে দৈনন্দিন জীৱনত জনজীৱনটো যদি নেদেখে আৰু সেই জনজীৱনৰ কথা বতৰা তেওঁলোকৰ বিভিন্ন অভ্যাসবিলাকৰ ৰূপবোৰ যদি নেদেখে তেতিয়াহ'লে আপুনি তাৰ পৰা ডাঙৰ থিয়ৰিটিকেল প্ৰশ্ন তুলিব নোৱাৰে আৰু যদি আপুনি তোলে সেইবিলাক গণ্ডগোলীয়া হ'ব এইটোৱে বেছিক তেওঁৰ লজিক আছিল সেইকাৰণে বিষ্ণুৰাভা কোনো বস্তুৱে ভালকে কৰা নাছিলে কিন্তু তেওঁৰ বিপুল আৰু বিশাল যিটো তেওঁৰ মানে অভিজ্ঞতা অসমৰ ইমূৰৰ পৰা সিমূৰলৈ এজন মানে লেজেণ্ড এজন ঘূৰি ফুৰিছিল আৰু গতিকে তেওঁ সেইবিলাকৰ পৰা সেই মানুহবিলাকৰ লগত হোৱা কথা বতৰা এই যে সন্ধিয়া মদ খাই পেলাই তেওঁ বহে মদৰ বিভিন্ন ধৰণৰ ৰূপ কোনটো মদ কেনেকুৱা কোনটো মদত কি ধৰণৰ বৈশিষ্ট্য আছে একেবাৰে যিবোৰ ৰিয়েল এন্থ্ৰপলজিকেল এথনগ্ৰাফি বুলি কয় সেইবিলাক তেখেতে খুব সাৱলীলতাৰে কৰিছিল আৰু ফলত পিছত যেতিয়া প্ৰমোদ ভট্টই তেওঁৰ নিজৰ কামটো কৰিছিল তেতিয়া আচলতে প্ৰমোদ ভট্টৰ মানে গৱেষণা উপদেষ্টা আচলতে বিষ্ণুৰাভা আছিল আৰু বহুতে লিখিছে আৰু এইবিলাক লৈ যে প্ৰমোদ ভট্টই মানে ষ্টুডেণ্টৰ নিচিনা বহি থাকে বিষ্ণুৰাভাই শিকাই থাকে গতিকে যিটো কৃষ্টিৰ সেই যিটো ধাৰণা সেইটোৰ লগত এটা এগ্ৰিকালচাৰ আৰু লেবাৰ ধৰণৰ বস্তুৰ মাজেদি তেওঁ যিহেতু কৃষিখণ্ডত খেতিয়ক চব গতিকে খেতিৰ বিভিন্ন ৰূপ মানে আপুনি কি ধৰণে খেতি কৰে বা আপোনাক কেনেকুৱা ধৰণৰ খেতিৰ অভ্যাস আপোনাৰ আৰু শ্ৰমিক আৰু আপুনি যে এজন শ্ৰমিক এই এগ্ৰিকালচাৰ আৰু লেবাৰ এই দুটা ধাৰণাৰে তেওঁ এটা নতুন ধৰণৰ কানেকশ্যন ডেভেলপ কৰিছিল ধৰক আপুনি কাৰ্বি মই বড়ো তেওঁ ধৰক কলিতা বেলেগ এজন ধৰক কিবা বেলেগ এটা জাতি তো এই চাৰিটা জাতিৰ মাজত এটা লজিকেল কালমিনেশ্যন আছিল থ্ৰু এই ধৰণৰ কালচাৰেল চিমিলাৰিটিজ বিলাকত তো সেইকাৰণে জ্যোতিপ্ৰসাদৰ সংস্কৃতি আৰু বিষ্ণুৰাভাৰ কৃষ্টিৰ মাজত ডিফাৰেঞ্চ এটা আছে আৰু কৃষ্টি সেইকাৰণে খুব ইণ্টাৰেষ্টিং আছিল আৰু তাৰ যিটো পলিটিকেল আইডিঅলজিকেল তাৰ যিটো ৰূপান্তৰ তাৰপিছত ধৰক হেমাংগ বিশ্বাসহঁত আহিলে হেমাংগ বিশ্বাস অলমষ্ট বিষ্ণুৰাভাৰ কণ্টেম্পৰাৰী আছিল যেতিয়া 62ত ভাষা আন্দোলন হৈছিল নহয় তেতিয়া হেমাংগ বিশ্বাস বিষ্ণুৰাভা তেজপুৰত তেওঁলোকে লগ পাইছিল বিষ্ণুৰাভা তেতিয়া তেওঁলোকৰ লগত মঙলদৈলৈকে গৈছিল ভূপেন হাজৰিকা আৰু হেমাংগ বিশ্বাসে হৰাধন আৰু ৰংমনৰ কথা বুলি পেলাই এটা গান গাই
গৈছিল আৰু সেইটোৰ মাজেদি আচলতে তেতিয়া যিটো এটা কমিউনিয়েল হেৰি হৈছিল অসমীয়া আৰু বেংগলীৰ মাজত সেইটো মোটামুটি তেওঁলোকে এইটো ঠিক কৰিব পাৰিছিল তো তাতে হৰাধন আৰু ৰংমনৰ যিটো গান আছে গানটো যদি আপোনালোকে শুনে বা পঢ়ে বা হেমাংগ বিশ্বাসৰ লোককৃষ্টি দৰ্শনখন যদি পঢ়ে বিহু আৰু ভটিয়ালি লৈ পেলাই তেওঁ যিটো বংগ আৰু অসমৰ লোক সংস্কৃতিৰ ওপৰত তেওঁৰ যিখন বিখ্যাত কিতাপ তাত দেখিব তেওঁ এটা সলিডাৰিটিৰ বেংগলী আৰু অসমীয়া মানুহৰ সলিডাৰিটিৰ এটা নতুন হেৰি তাত তেওঁ ডেভেলপ কৰিবলৈ চেষ্টা কৰিছে সেই একেটা ধাৰণাৰে ইয়াত ধৰক তাত ধৰক শ্ৰমৰ প্ৰশ্নবিলাক শ্ৰম কৰোঁতে ধৰক বানপানী হৈছে বতাহ আহিছে ধুমুহাই ঘৰ উৰুৱাই লৈ গৈছে বানপানীয়ে আপোনাৰ খেতি মানে ভালকে ধান লাগিবলৈ ধৰা খেতিডৰা উটুৱাই লৈ গুচি গ'ল সেই প্ৰশ্নবোৰ তেওঁ তুলিছে আৰু কৈছে যে সেই একেটা সমস্যা যেনেকে বংগভাষী মানুহৰ হৈছে সেই একেটা সমস্যা অসমীয়া ভাষী মানুহৰ হৈছে গতিকে মানে আমি একেই ৰংমন আৰু হৰাধনৰ কাহিনীটো বেচিকেলি একেই আৰু সেই তাতে মানে বিহু আৰু ভটিয়ালি দুটা একেধৰণৰ ৰিপ্ৰেজেণ্টেশ্যনৰ প্ৰতিনিধিত্বমূলক চিমিলাৰিটিজ হিচাপে আহিছে তো গতিকে বিষ্ণু ৰাভাৰ সেই যিটো অৱদান সেই এণ্টায়াৰ সময়ত যে কৃষ্টিৰ প্ৰশ্নটো তাৰপিছত ধৰক 70s যেতিয়া অসমত লাহে লাহে জনগোষ্ঠীয় আন্দোলনবোৰ ডেভেলপ হ'বলৈ ধৰিলে জনগোষ্ঠীয় আন্দোলনবিলাকে তেতিয়া সেই ধৰণৰ প্ৰশ্নটোকে তুলিবলৈ ধৰিলে যে আমাৰ যিবোৰ কালচাৰেল ৰূপ আছে আমাৰ যিবোৰ জীৱন দৰ্শন আছে এভৰিডে লেভেলৰ যিবোৰ জীৱন দৰ্শন আছে সেইবোৰ নন মডাৰ্ণ নহয় সেইবোৰ উচ্চ জাতিৰ তুলনাত আমাৰবোৰ বেয়া এনেকুৱা নহয় আমাৰবোৰো ভাল আৰু সেই একেই লজিকটো নতুনকৈ ৰূপ পালে এগ্ৰিকালচাৰ লেবাৰৰ লজিকটো লাহে লাহে নতুনকৈ ৰূপ পাবলৈ ধৰিলে আৰু এটা সময় আহিল তেতিয়া যদি ধৰক আপুনি 30s বা 20s 1910 পৰা যদি 1930s মানৰ ভিতৰত যদি আপুনি চায় বা আমাৰ যিটো সংস্কৃতমূলীয় আৰ্যমূলীয় যিটো ধাৰণা সেই ধাৰণাটো বাই 1970s সি লাহে লাহে সলনি হৈ পেলাই অনাৰ্যমূলীয় হ'বলৈ ধৰিছে লাহে লাহে অনাৰ্যমূলীয় হৈ পেলাই সি নতুন ৰূপ ল'বলৈ ধৰিছে আৰু সেই অনাৰ্যমূলীয় হৈ পেলাই সি এটা সাউথ ইষ্ট এছিয়ান লিংক এটা ডেভেলপ কৰিবলৈ ধৰিছে তাত ধৰক আহোমসকল আহিছে মৰাণসকল আহিছে মিচিংসকল আহিছে তাৰপিছত আৰু কাৰ্বিসকল আহিছে তাৰপিছত সেইখিনি সময়তে আৰ্মকা বুলি পেলাই এটা ইউনাইটেড ৰিভলিউচনাৰী কাউন্সিল অফ আছাম মুভমেণ্ট কাউন্সিল অফ আছাম আৰু ইফালে CPIM যিটো আপোনালোকে জানে 1970 দশকৰ পৰা কাৰ্বি আংলঙত এটা আৰম্ভ হৈছিলে আৰু 90 দশকত সি আচলতে ভালকে তাৰ কালমিনেশ্যন হৈছে ভালকে তেওঁলোকে হেৰি কৰিব পাৰিছে তো এই ধৰণৰে যিটো অসমীয়া জাতিৰ জাতি সত্তাটোৰ অসমীয়া জাতীয়তাবাদৰ যিটো ঠিক আৰ্লি মানে পোষ্ট কলনিয়েল যিটো মডাৰ্নিটি ধৰণৰ যিটো ক্লাছিকেল মডাৰ্নিটি ফালে যোৱাৰ যিটো ৰাস্তা মহেশ্বৰ নেওগতে প্ৰিন্সি বৰুৱাহঁতে তৈয়াৰ কৰিবলৈ চেষ্টা কৰিছিল তাক আচলতে সেইখিনি সময়তে এই যুদ্ধখন অলৰেডি আৰম্ভ হৈছিল আপোনালোকে জানে 45 to 52 লৈকে মানে CPIৰ নেতৃত্বত পেজেণ্ট মুভমেণ্ট হৈছে আধিয়াৰ মুভমেণ্ট হৈছে আৰু তাৰ লগত ধৰক পেৰেলেলি IPTA আছে জ্যোতিপ্ৰসাদে IPTA জইন কৰিছে নলিয়াপুলৰ বিখ্যাত লিখাটো তেতিয়াই লিখা তো সেই ৰেজিষ্টেঞ্চটোৱে আৰু বিষ্ণু ৰাভাৰ বিশেষকৈ বিষ্ণু ৰাভাৰ এই থিয়ৰাইজেশ্যন কৃষ্টি লৈ পেলাই থিয়ৰাইজেশ্যনটোৱে এই ৰেজিষ্টেঞ্চটোৱে আচলতে অসমীয়া জাতীয়তাবাদৰ যিটো ক্লাছিকেল মডাৰ্ণ ধৰণৰ যিটো ধাৰণা আছিল সেইটোক লাহে লাহে ভাঙি আনিবলৈ ধৰে মই ভাবোঁ যে অসম আন্দোলন অসমীয়া জাতীয়তাবাদৰ ক্লাছিকেল মডাৰ্ণ ধাৰণাটোৰ শেষটো প্ৰতিৰূপ আৰু তাৰপিছতে ধৰক
তাৰপিছতে বিভিন্ন মাৰ্কসিষ্ট গ্ৰুপবিলাকে কাম কৰা আৰম্ভ কৰিছে, জনগোষ্ঠীয় গ্ৰুপবিলাকে কাম কৰা আৰম্ভ কৰিছে আৰু by the end of 1990s আলফা যেতিয়া ইমাৰ্জ কৰিছে তেতিয়া আৰু এই জনগোষ্ঠীয় প্ৰশ্নটো তেতিয়া আৰু মানে এটা শাৰ্প প্ৰশ্ন আৰু একেবাৰে মানে ভালকে থিয়ৰাইজ কৰা প্ৰশ্ন হৈ পেলাই আহিছে। তো ইয়াত ধৰক বিভিন্ন আৰু তাৰ মাজত বিভিন্ন ঘটনা আছে, ধৰক মোৱামৰীয়া বিদ্ৰোহ লৈ পেলাই হীৰেণ গোহাঁই আৰু অমলেন্দু গুহৰ যিবোৰ কাম কাজ বা এই হীৰেণ গোহাঁইৰ শংকৰী সংস্কৃতি লৈ পেলাই কাম, অমলেন্দু গুহৰ শংকৰী সংস্কৃতি লৈ যিবোৰ কাম, তাৰপিছত তেখেতৰ নাম কি আছিল, শিৱনাথ বৰ্মন শিৱনাথ বৰ্মন, এইসকলৰ কাম কাজ, এই গোটেইবোৰ কাম কাজৰ লগত বিষ্ণু ৰাভাৰ সেই ধৰণৰ কৃষ্টিৰ প্ৰসংগটো মানে এন্থ্ৰপলজিকেলি যি তাক থিয়ৰাইজ কৰিছিল বিষ্ণু ৰাভাই, তাৰ এটা কানেকশ্যন আছে আৰু ঠিক সেই থিয়ৰাইজেশ্যনৰে বেলেগ বেলেগ ৰূপত এই বস্তুবোৰ আহিবলৈ ধৰিছে। তো গতিকে মানে বিষ্ণু ৰাভাৰ কথা যেতিয়া মই ভাবো, তেতিয়া মই আচলতে বিষ্ণু ৰাভাৰ থিয়ৰিটিকেল তেওঁ আচলতে কি ধৰণে অসমীয়া সমাজখনক কন্ট্ৰিবিউট কৰিছে, এই ধৰণৰ কথাবোৰ কোৱাতকে মই লেজেণ্ড বিষ্ণু ৰাভাৰ বিষয়ে ক'বলৈ বেছি ভাল লাগে আৰু মই নিজে চেলিব্ৰেট কৰোঁ লেজেণ্ড বিষ্ণু ৰাভাজনক। বিষ্ণু ৰাভাই গান গাইছিল, তাৰপিছত ছবিও আঁকিছিল। হেমাংগ বিশ্বাসে লিখিছে যে মই নাজানো আৰু তেওঁ আগতে হয়তো ভাল গাইছিল তাইছিল, এতিয়া তেখেতৰ বয়স হ'ল, তেওঁৰ ছবি তবি তেওঁৰ গান চানবোৰ মই তেওঁৰ কণ্ঠচন্থ মই বৰ ভাল দেখা নাছিল। আপোনালোকে অমলেন্দু গুহ ছাৰৰ লগত গুহ ছাৰে মোক কৈছিলে যে যিদিনা ৬২ত যেতিয়া বিষ্ণু ৰাভাক ধৰিছিলে এই চীনা আক্ৰমণৰ ঠিক আগে তেতিয়া অমলেন্দু গুহকো ধৰিছিলে আৰু তেওঁলোক দুয়োজন একেলগে তেজপুৰত সেই ৰাতিটো কটাইছিল তেজপুৰ থানাত। তাৰপিছত তেওঁক এখন মানে হেৰিত শুবলৈ দিছিলে, এখন বেঞ্চ এখন আছিলে, তেওঁ খুব কানি আছিলে বিষ্ণু ৰাভাই, ধৰা পোৱালি দুটাক এৰি থৈ আহিছে ঘৰত, তাৰে যিজন আজি AGPৰ পৰা MLA হৈছে পৃথ্বীৰাজ ৰাভা। তো গুহ ছাৰ এখন চকীত বহি আছে আৰু তেখেত তাতে বহি খুব দুখ কৰি আছিলে। তো মই তেতিয়া গুহ ছাৰক যেতিয়া মই সুধিছিলো যে বিষ্ণু ৰাভাক আচলতে কেনেকে চোৱা যায়, তেতিয়া গুহ ছাৰৰ উত্তৰটো আছিল যে তেওঁক তুমি একোৰে চোৱাটো উচিত নহয়, তেওঁক বহলকে নাচালে তেওঁক তুমি ধৰিব নোৱাৰিবা। তেওঁ সাহিত্য কৰিছিল, তেওঁ গল্প লিখিছিল, তেওঁ গান গাইছিল, তেওঁ ছবি আঁকিছিল, তেওঁ পলিটিক্স কৰিছিল, তেওঁ ভাল প্ৰেম কৰিছিল, তেওঁ সৰহকৈ মদ খাব পাৰিছিল, ভালকে মদো খাইছিল আৰু সেইকাৰণে আচলতে তেখেত ঢুকাইছিল খুব কম বয়সত। ৬২ত তেখেত ঢুকাই গৈছিল। তেখেতৰ কিন্তু মানে সেই গোটেই বিশাল মানুহটোৰ বিষয়ে যেতিয়া ভাবা যায় আৰু তেওঁৰ সেই প্ৰেৰণাটো এটা লেজেণ্ড হিচাপে যিটো প্ৰেৰণা আৰু বিশেষকৈ এই ধৰণৰ থিয়ৰিটিকেল কামবিলাক যিবোৰ ঠিক আপুনি তাক পলিটিকেলিহে বুজা যায়, তাক খুব একাডেমিকেলি বুজিবলৈ গ'লে মই ভাবো যে বৰ সমস্যাৰ সৃষ্টি হয়। এইবোৰৰ পলিটিকেল ইমপ্লিকেশ্যন বা সেই ধৰণে তেওঁ এটা ফ্ৰেম এটা বনাই থৈ গৈছে আৰু সেই ফ্ৰেমটো বাৰে বাৰে নতুন ধৰণে তাৰ মেনিফেষ্টেশ্যন দেখা যায়। এইবিলাকৰ পৰা বিষ্ণু ৰাভাৰ বিষয়ে আচলতে বিষ্ণু ৰাভা সেইকাৰণে বাৰে বাৰে ৰি-ইমাৰ্জ কৰে। আজি তেখেতৰ মৃত্যু হোৱা মোটামুটি 50 বছৰ হৈ গ'ল, কিন্তু আপুনি চাব যে যেতিয়াই অসমৰ সংকট হয়, যেতিয়াই অসমৰ কিবা এটা হয়, আমি বাৰে বাৰে বিষ্ণু ৰাভালৈ ঘূৰি ৰিটাৰ্ণ টু বিষ্ণু ৰাভা। আৰু সেইটো অকল মানে এই বৰ্ণ হিন্দু অসমীয়া বা অসমীয়া ভাষা কোৱা অসমীয়া নহয়, সকলো ধৰণৰ আচলতে বিষ্ণু ৰাভাৰ প্ৰথম যিখন বিষ্ণু ৰাভা সোঁৱৰণী সভা হৈছিল 70s, সেইটো ডিব্ৰুগড়ত হৈছিল আৰু সেইখন পাতিছিল জয়ন্ত ৰংপি আৰু তাতে থকা ডিব্ৰুগড়ৰ কিছু মানুহে।
তো তো মানে মই ক'ব বিচৰা কথাটো হৈছে যে বিষ্ণু ৰাভা ইমান বেছি বহল আৰু ইমান বেছি বিশাল যে বিষ্ণু ৰাভা মানে অসমৰ সকলো জাতি জনগোষ্ঠীৰ প্ৰতিনিধিত্ব কৰিব পাৰে বা সকলো জাতি জনগোষ্ঠীয়ে বিষ্ণু ৰাভাৰ জৰিয়তে মানে অনুপ্ৰেৰণা পায় আৰু সেইটো খুব চিৰিয়াছ পলিটিকেল অনুপ্ৰেৰণা জ্যোতিপ্ৰসাদ বিষ্ণু ৰাভাক কোনোবাই শিল্পী কলাগুৰু এইবিলাক কিবা কিবি কয় ঠিক আছে এইবিলাক ক'বই পাৰে কিন্তু বিষ্ণু ৰাভাৰ বেচিক যিটো কন্ট্ৰিবিউশ্যন সেইটো আচলতে পলিটিকেল কন্ট্ৰিবিউশ্যন তেওঁৰ গানৰ কথাই কওক তেওঁৰ হেৰিৰ কথাই কওক সেইটো আছিলে সকলোতে বিপ্লৱী ধৰণৰ কন্ট্ৰিবিউশ্যন আছিলে মই এইবিলাক কথা ক'বলৈ বৰ পাওঁ মানুহবিলাকে দিগদাৰি পায় যে আমাৰ সেই কামাখ্যাত অনুপমা বুলি পেলাই এগৰাকী শিল্পী আছিলে তেওঁৰ লগত বিষ্ণু ৰাভা বহুদিন একেলগে আছিলে তো সেই ধৰণৰ চেলেঞ্জবিলাক আৰু সেই অসমৰ মধ্যবিত্ত সমাজখনে এই কথাবোৰ ভাল পোৱা নাছিল কিন্তু সেই ধৰণৰ যিবোৰ এটা সামাজিক বিদ্ৰোহ এটা তেখেতে কৰিছিল আৰু সেইটো আপুনি চাব সকলো ধৰণৰ হেৰিত ৰূপতে সেইবোৰ আছিল তাৰপিছত তেখেত যেতিয়া ওলাই আহিলে জেলৰ পৰা অহাৰ পিছত যেতিয়া তেওঁ ঘৰলৈ গ'ল তেওঁৰ সংসাৰ হৈছে আৰু সেইখিনি সময়তে এইবোৰ হৈছে এই সংগীত নাটক একাডেমি এইবিলাকলৈ বিষ্ণু ৰাভাক মাতে IPTৰ তেওঁ সভাপতি হৈছে তেওঁ গুৱাহাটী আহি থাকে শ্বিলং গৈ থাকে কিন্তু তেতিয়া তেওঁ এবাৰ ফণী শৰ্মাক কৈছে যে শ্বিলঙত গৈ আমাৰ এই বেনু মিশ্ৰ আছে যে বেনু মিশ্ৰ নহয় আমাৰ তেখেত যে বড়ো কি বেনু মিশ্ৰ বোধ কৰো বেনু মিশ্ৰ মই নামটো ঠিক পাহৰি গলো তেতিয়া তেওঁ আজি যিখন কলাক্ষেত্ৰৰ আৰু এটা বিশাল ডাঙৰ ৰূপৰ আচলতে তেওঁ কল্পনা কৰিছিল আৰু তেওঁ কাৰণে খুব গৈছিল চিফ মিনিষ্টাৰক লগ পাইছিল এসাঁজ কাপোৰ আৰু এখন মানে ফটা লুঙি এখন তেওঁ আৰু তেওঁ এনে কাপোৰ চাপোৰ পিন্ধি ভাল পোৱা মানুহ কিন্তু তেওঁৰ মানে সেই ফটা লুঙিখন তেওঁৰ মানে ক'ৰবাত ফাক এটা আছে তেওঁ কোন ফালৰ পৰা মিলাই পিন্ধিব সেইটো বেনু মিশ্ৰ আৰু তেওঁ একেলগে একেটা হেৰিতে আছিলে ঘৰতে আছিলে কাৰোবাৰ কোনোবা মন্ত্ৰী এজনৰ ঘৰত তো তেওঁৰ মন্ত্ৰীৰ লগত কানেকশ্যন আছিল তেওঁ এজন ডাঙৰ মানুহ আছিল বেনু মিশ্ৰক তেওঁ কৈছিল যে মোৰ মানে এই কামটো যদি নহয় তেতিয়াহ'লে মোৰ ল'ৰাই ছোৱালীয়ে মানে মই ৰাস্তাত আহিব লাগিব কিন্তু কোনোদিন কেতিয়াও 67ত MLA হোৱালৈকে কোনোদিন কেতিয়াও তেওঁ কাৰো অনুগ্ৰহ নিবিচাৰিলে কোনো চৰকাৰী মানুহৰ ওচৰলৈ তেওঁ নগ'ল কোনো ধৰণৰ পেঞ্চন কিবা এইবিলাকৰ চেষ্টা তেওঁ নকৰিলে তেওঁ বাৰে বাৰে মানে অসমত যিটো আমাৰ জ্যোতি চিত্ৰবন সেইটো বিষ্ণু ৰাভাৰ অৱদান কলাক্ষেত্ৰ সেইটো বিষ্ণু ৰাভাৰ স্বপ্ন এইবিলাক এই যে আৰ্ট কলেজখন বিষ্ণু ৰাভাৰ স্বপ্ন এইবিলাক এজন কালচাৰেল এক্টিভিষ্ট হিচাপে এজন পলিটিকেল এক্টিভিষ্ট হিচাপে যি ধৰণেৰে পাৰে তেওঁ অসমৰ ব্যাপক ধৰণৰ মানে কন্ট্ৰিবিউশ্যন তেওঁ কৰি থৈ গৈছে আচলতে আৰু তাত তেওঁ 67ৰ পিছত MLA হোৱাৰ পিছত আৰু তেওঁ যেতিয়া বম্বেত গৈ পেলাই কেঞ্চাৰ হস্পিটেলত আছে তেওঁলোকে পইচা পঠিয়ায় মানুহবিলাকে তাৰপিছত তেতিয়া তেওঁৰ চিঠিবোৰ চাব লাগে মোহিনী ৰাভালৈ লিখা চিঠিবিলাকত তেওঁৰ এটা বিৰাট আনন্দ যে তেওঁৰ হাতত টকা আছে তেওঁ ঘৰক পইচা দি সহায় কৰিব পাৰে এটা বেলেগ ধৰণৰ ৰাজনৈতিক সামাজিক জীৱন বিষ্ণু ৰাভাই কৰি থৈ গ'ল লৈ মানে জীয়াই থাকিলে আৰু সেইটো অসমৰ খুব কম সংখ্যক মানুহৰহে সেই ধৰণৰ এটা জীৱন সেই ধৰণৰ বিশাল আৰু ব্যাপ্তি থকা জীৱন এটা কটাব পাৰিছে মই ভাবো যে মই নাজানো মই আজিৰ আলোচনাটো আচলতে মই এই ধৰণৰ একাডেমিক কথাবোৰ কিমান দূৰ আপোনালোকক ভালদৰে বুজাব পাৰিলো কিন্তু মই ভাবো যে বিষ্ণু ৰাভা মানে তেওঁ ৰিমেনিফেষ্ট সদায় তেওঁ উভতি আহিব তেওঁ ঘূৰি আহিব আৰু অসমৰ সকলো ধৰণৰ সামাজিক ৰাজনৈতিক সংকটত মানুহে ঘূৰি গৈ বিষ্ণু ৰাভা পঢ়িব আৰু যেতিয়াই পঢ়িব তাত নতুন মিনিং নতুন
তাৰ নতুন তত্ত্ব তাৰ মাজত বিচাৰি পাব এনেকুৱা নহয় যে বিষ্ণু ৰাভা খুব ডাঙৰ ফিলচফাৰ আছিল খুব ডাঙৰ পণ্ডিত আছিল কিন্তু তেওঁ প্ৰথমবাৰৰ কাৰণে আচলতে যিটো অৰ্গেনিক ইণ্টেলেকচুৱেল বুলি পেলাই গ্ৰামছিয়ে যিটো কয় অৰ্গেনিক ইণ্টেলেকচুৱেল অসমত আচলতে অসমৰ প্ৰথমজন আৰু বোধ কৰোঁ শেষৰজন অৰ্গেনিক ইণ্টেলেকচুৱেলে হয় বিষ্ণুপ্ৰসাদ ৰাভা আৰু সেইকাৰণে তেওঁৰ ইণ্টেলেকচুৱেল জীৱনটো অধ্যয়ন কৰোঁতে ঠিক আমি যেনেধৰণে একাডেমিক্সত আমি পঢ়া শুনা কৰোঁ যেনেধৰণে আমি টেক্সচুৱেল ৰিডিং কৰোঁ কিতাপ এখন পঢ়োঁ আৰু কিতাপখনত থকা বস্তুবিলাক কি কয় বাক্যবিলাকৰ মাজেৰে যিটো টেক্সচুৱেল ৰিডিং যিটো মানে এই 19th century মানে এইটো এই আমাৰ এনলাইটেনমেণ্টৰ বস্তু তাৰ আগতে আচলতে ৰিডিং বস্তুটো এনেকুৱা ইণ্ডিভিজুৱেল ধৰণৰ ৰিডিং নাছিল পাৰফৰ্মেটিভ ধৰণৰ ৰিডিং আছিল এজনে পঢ়ে 10জনে বহি পেলাই শুনে আৰু তাৰ মাজত এটা কনভাৰচেশ্যন সেইটো এটা বেলেগ ধৰণৰ ৰিডিং আছিল আজিৰ যিটো ইণ্ডিভিজুৱেলিষ্টিক ৰিডিং সেই ইণ্ডিভিজুৱেলিষ্টিক ৰিডিংটোৰে বিষ্ণু ৰাভাৰ কাম কাজবিলাকৰ গুৰুত্ব কিমান ধৰিব পাৰি মোৰ কাৰণে এইটো এটা প্ৰশ্ন আৰু মই আচলতে মই এতিয়া ধৰক বহুত নতুন থিয়ৰিটিকেল কাম কাজ হৈছে য'ত এই ৰিডিঙৰ প্ৰশ্নটো নতুন ধৰণে ভাবা আৰম্ভ কৰিছে আৰু মই ভাবোঁ যে সেই ৰিডিঙৰ প্ৰশ্নটো তাৰ এটা নতুন মেথডলজি যদি আমি লাহে লাহে ডেভেলপ কৰিব পাৰোঁ তেতিয়াহ'লে হয়তো বিষ্ণু ৰাভাৰ কাম কাজবিলাকত আমি আৰু তাৰ এটা অন্য ধৰণৰ বৈশিষ্ট্য তাৰ অৰ্গেনিক ৰূপ এটা বিচাৰি পাম আৰু ই লাৰ্জলি অসমীয়া সমাজখনৰ অসমৰ ৰাজনৈতিক সামাজিক জীৱনত এটা নতুন ধৰণৰ অনুপ্ৰেৰণা হৈ পেলাই বা নতুন ধৰণৰ এটা ভাষা হৈ পেলাই আমাক অনুপ্ৰাণিত কৰিব এইখিনিকে মই ক'লো ধন্যবাদ ডক্টৰ পংকজজ্যোতি গগৈ আপোনাক মই অনুৰোধ জনাম আমাৰ ইণ্টাৰেকশ্যন সেশনত আৰু কাৰোবাৰ যদি কিবা প্ৰশ্ন আছে অংকুৰে খুব সাধাৰণভাৱে ঘৰুৱাভাৱে কথাখিনি উত্থাপন কৰিছে আৰু এইটো সঁচা কথা মই সেই কথাটোৰ লগত এগ্ৰী কৰোঁ যে আৰু কাম কাজ আচলতে আমি তথাকথিত যিটো একাডেমিক ফ্ৰেমৱৰ্ক সেই ফ্ৰেমৱৰ্কৰ মাজত আলোচনা কৰিলে সি হয়তো তাৰ যিটো তাৰ মানে প্ৰাসংগিকতা দাৰ্শনিক কথা বতৰাতকে আচলতে বিষ্ণু ৰাভাৰ গোটেই কাম কাজবিলাক এটা পলিটিকেল ইণ্টাৰভেনশ্যন এটা আছিল এই পলিটিকেল ইণ্টাৰভেনশ্যনটো আমি বুজি পোৱাটো বেছি প্ৰাসংগিক খুব সুন্দৰকৈ সাধাৰণভাৱে ছাত্ৰ ছাত্ৰীয়ে বুজি পোৱা ধৰণে অংকুৰে উত্থাপন কৰিছে গতিকে কাৰোবাৰ যদি কিবা প্ৰশ্ন আছে প্ৰশ্নসমূহ উত্থাপন কৰিবলৈ অনুৰোধ জনাইছো বাইদেউ chat box chat boxত অনামিকা বাইদেউ chat boxত কিবা প্ৰশ্ন আছে মই চাই আছো এৰিয়া আচ্ছা chat boxত ৰিনি বৰ্মনে দিছে very interesting presentation Ankur like the way it's progressing time and value wise হয় এইটো কথা অৱশ্যে মই নিজেও খুব ফিল কৰিছোঁ যে আমি বহুত মানে ক্ৰিটিকেল কিছুমান এনালিচিছলৈকো যাওঁ হয় কিন্তু আজিৰ যিটো এতিয়া তামুলী ফুকন ডক্টৰ আপোনাৰ যিটো মানে আমি বক্তব্য পালোঁ আমাৰ মাজত সঁচাকৈ আমি মানে বিষ্ণু ৰাভাদেৱৰ যিটো বিশাল ব্যক্তিত্ব বিশাল তেখেতৰ কৰ্মৰাজিৰ যেন এটা সুন্দৰভাৱে আপুনি দাঙি ধৰিছে মানুহে মানে সঁচাকৈ তেখেতক কোনো এটা হিয়াত বান্ধি ৰাখিব নোৱাৰি কোনোবা এটা দিশত অধ্যয়ন কৰিলে নহ'ব তেখেত অকল মানে আমি কলাগুৰু হিচাপে কৈ যদি সীমাবদ্ধ কৰি থওঁ আমি ভীষণ অন্যায় কৰা হ'ব আমি তেখেতৰ যিটো আচলতে বৃহৎ অসমীয়া জাতিক এটা বেলেগ এটা মানে এটা বৃহৎ মানে
সমৃদ্ধিশালী জাতি বনাবৰ কাৰণে তেখেতে যিটো হেৰি কৰিছিলে সেই কথাবিলাকক আমি সঁচাকৈ গুৰুত্ব দিব লাগে আৰু আমাৰ সেইটোৱে একচুৱেলি আমাৰ এই সন্মিলনখনিৰ উদ্দেশ্য আছিলে যে আমি তেখেতৰ বিশাল ব্যক্তিত্বক আৰু বিশাল ব্যক্তিত্বক লৈ পেলাই আমি পিছৰ নতুন প্ৰজন্মই আৰু নতুন ধৰণে তেখেতৰ ব্যক্তিত্বক লৈ কেনেকে বা তেখেতৰ কৰ্মৰাজিক লৈ কি নতুন ধৰণৰ অধ্যয়ন কৰিব পাৰে বা আগবাঢ়ি যাব পাৰে সেইখিনি আমাৰ আছিলে উদ্দেশ্য আমি যাতে এই আলোচনাৰ জৰিয়তে দেখুৱাব পাৰো আৰু সেইখিনি আজি দেখা পাইছো ধন্যবাদ জনাইছো আপোনালৈ আমি ডক্টৰ পংকজ্যোতি গগৈ মই আপোনাক অনুৰোধ জনাম ডক্টৰ অংকুৰ তামুলী ফুকনলৈ ফৰ্মেল ভোট অফ থেংকছ বাইদেউ এটা কোৱেশ্চন আছিলে চ্যাট বক্সত আহিছে নেকি নতুন এটা কোৱেশ্চন আহিছে আচ্ছা হয় আহিছে ডক্টৰ অৰ্চনা দেৱী কৃষ্টি সংস্কৃতি ইয়াৰ কৃষ্টিকহে কেৱল ৰাভাই কিয় গুৰুত্ব দিলে বুলি আপুনি ভাবে নহয় মই যেনেকে কৈছিলো যে কৃষ্টিটো তেওঁ এভৰিডে লেভেলত তেওঁ বোধ কৰো আমাৰ হেৰিত ট্ৰাইবেল সংঘৰ অধিৱেশনত তেওঁ কৃষ্টিৰ পৰা সংস্কৃতি আৰু কালচাৰ তিনিটা তাৰ ডাইমেনশ্যন দেখাইছিলে যে কৃষ্টিটো মানে বেচিক তাৰ পৰা সংস্কৃতি হয় সেইটো তেওঁ লোকেল জ্যোতিপ্ৰসাদক ধৰি পেলাই কৈছিল যে লোকেল মানে ইণ্ডিজেনাছ মানে ভাৰতীয় আৰু কালচাৰ তাৰ ওপৰৰ যিটো মানে ভাৱ আৰু সেইটো ধৰক আপুনি পাশ্চাত্যৰ বুলিও ক'ব পাৰে বা এনলাইটেনমেণ্টৰ সংস্কৃতি বুলিও ধৰিব পাৰে বা সেইটো কলনিয়েল টাইমটো গতিকে সেই ধৰণৰ তাৰ এটা কালচাৰেল এজেণ্ডা বুলি পেলাই ধৰিব পাৰে কিন্তু কৃষ্টিটোৰ এটা ডাইলেক্টিকেল ৰূপত তাৰ এটা এভৰিডেনেছৰ কথা কৈছিল সেইকাৰণে কৃষ্টিটো সেইকাৰণে তেওঁ এভৰিডে লেভেলত কৈছিল সেইটো তেওঁ ঠিক সেইটো সংস্কৃতি ধৰণে কোৱা নাছিল সংস্কৃতিটো ধৰক বিষ্ণুৰাভাৰ ধাৰণাত সংস্কৃতিটো ধৰক এটা পাৰফৰ্মেন্স ধৰণৰ বস্তু বুলি ক'ব পাৰি পাৰফৰ্মেন্স মানে ইন দ্য চেন্স ধৰক আপুনি গান এটা গাইছে অমুক কিবা এটা পৰিৱেশন কৰিছে সেই ধৰণৰ মানে তাৰ এটা কি ক'ম তাৰ এটা ষ্টেজড ৰূপ আছে ষ্টেজ ৰূপ এটা আছে কিন্তু কৃষ্টিটোৰ কথা যেতিয়া তেওঁ কৈছে কৃষ্টিটো তেওঁৰ মতে সেইটো এভৰিডে লেভেলৰ পাৰফৰ্মেন্স যেনে জ্যোতিপ্ৰসাদৰ যিটো সংস্কৃতিৰ আইডিয়া সেইটো ঠিক এভৰিডে ধৰণৰ নহয় তেওঁ তাত কৈছে যে ধৰক আপুনি ধানখিনি কেনেকে কাটিছে সেইটো এটা সৌন্দৰ্য আপোনাৰ মনৰ ভিতৰত এটা সৌন্দৰ্য আছে সেই সৌন্দৰ্যটো আপুনি বিভিন্ন ধৰণে তাক ৰিফ্লেক্ট বা ৰিপ্ৰেজেণ্ট কৰে ধৰক আপুনি ধান কাটোতে কৰিছে আপুনি ধৰক ঘৰৰ চোতালখন চাফা কৰোঁতে কৰিছে আপুনি ধৰক ঘৰ এটা বনাওঁতে কৰিছে সেইটো লেভেলত কিন্তু একজেক্টলি তেওঁ সেইটো তেওঁ এচেঞ্চ অফ হিউমেন বুলি পেলাই কৈছিল যে এইটো এচেঞ্চিয়েলি হিউমেন আচলতে সংস্কৃতিটোৱেই মানে মানুহৰ ভিতৰত সোমাই থাকে আৰু সেইটোক আপুনি উলিয়াই অনাটোৱেই মানে এজন শিল্পীৰ কাম গতিকে শিল্পী এজন তেওঁ সদায় জ্যোতিপ্ৰসাদ ৱাজ মানে ভেৰি ফিলচফিকেলি এই কথাবোৰ আৰ্টিকুলেট কৰিছিল কিন্তু বিষ্ণুৰাভাৰটো আছিল এন্থ্ৰপলজিকেল কি কয় নৃতাত্ত্বিক এভৰিডে কথা কৈছিল সেইটো এন্থ্ৰপলজিকেল এভৰিডে তাত তেওঁ কোৰ মাৰা গাঁত খানা গছ ৰোৱা খেতি কৰা পৰা মানে এভৰিথিং অফ এভৰিডে নৃতাত্ত্বিক দৃষ্টিৰে সেইকাৰণে সেইটো এন্থ্ৰপলজিকেল ধৰণৰ জ্যোতিপ্ৰসাদৰটো ঠিক এন্থ্ৰপলজিকেল নাছিল বৰং এইটো অলপ এই যেনেকে মাতৃবিলাকে জ্যোতিপ্ৰসাদৰ আলোচনাত তাক এটা কি শব্দ কয় নহয় আইডিয়েলিজিম এনেকুৱা ধৰণৰ এটা কথা বুলি কৈছিল কিন্তু বিষ্ণুৰাভাৰটো সেইকাৰণে এন্থ্ৰপলজিকেল আছিল সেইকাৰণে সেইটো এভৰিডে ধৰণৰ কৃষ্টি আছিল আৰু সেইকাৰণে তেওঁ বাণীকান্তৰ লগত তেওঁৰ যিটো কনভাৰচেশ্যন হৈছিল মানে ডিবেট হৈছিল বাণীকান্তক সেইকাৰণে সেই এভৰিডেটো বাণীকান্তই ধৰিব নাই পৰা বুলি পেলাই কৈছিল সেইটো চেন্সত এইটো কৃষ্টি তাৰমানে আচলতে বিষ্ণুৰাভাই গাঁৱে ভূঞে নগৰে চহৰে চুকে কোণে ঘূৰি ফুৰি
তেওঁ নিজে সঁচা পৃথিৱীখন দেখা পাইছিল তৃণমূল পৰ্যায়ত মানুহৰ কেনেকুৱা এটা মানুহে জীৱন কটাইছে বা কেনেকুৱা তেওঁলোকৰ সংস্কৃতি সেই গোটেই তেওঁ দেখিছিল নিজে দেখি সেইকাৰণে সেই গোটেইখিনি তেখেতৰ লিখনিত প্ৰকাশ পাইছে আৰু সেইকাৰণে তেখেত এগৰাকী এন্থ্ৰপলজিষ্ট আমি এন্থ্ৰপলজিষ্ট হ'বৰ কাৰণে হেৰি নালাগে ডিগ্ৰী নালাগে কিন্তু গাঁৱে ভূঞে গৈ যিয়ে কাম কৰি পেলাই সেইখিনি তেওঁ নিজৰ লিখনিত প্ৰকাশ কৰিছে বা তেওঁ সেইখিনি গুৰুত্ব দিছে সেই সঁচাকে প্ৰকৃত এন্থ্ৰপলজিষ্ট আৰু সেই সঁচাকে তেখেত এগৰাকী এন্থ্ৰপলজিষ্ট ইন ট্ৰু সেন্স সেইটো হয় মানে তেওঁৰ বেসিক ইন্টারেস্ট মানে নৃতাত্ত্বিক ইন্টারেস্ট আছে এন্থ্ৰপলজিক্যাল অধ্যয়ন তেখেতে যেটো কৰিছিল সেইটো এটা বেসিক ইন্টারেস্ট আছিল আসলে গোটেই জীৱন তেওঁ হেতুৱে কৰিছিল হয় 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 সুন্দৰ ডিফাৰেন্সিয়েট কৰিছে এটা ফিলসফিক্যাল আৰু এটা এন্থ্ৰপলজিক্যাল এটো ভূপেন হাজৰিকাৰ এটা গানটো স্পষ্টকে ক্লিয়াৰিফাই কৰিছে যে জ্যোতিৰ প্ৰপাত বিলাইছে বিষ্ণুপ্ৰসাদে মাটিৰ কৃষ্টি জীয়াইছে হয় মাটিৰ কৃষ্টি আৰু জ্যোতি প্ৰপাত এই দুটা ইন্টাৰপ্ৰিটেশনত খুব ক্লিয়াৰলি আইডেন্টিফাই কৰিছে জ্যোতিপ্ৰসাদ অসমৰ ফিলসফাৰ তাৰ পিছত জ্যোতিপ্ৰসাদৰ পিছত ফিলসফিক্যালি মানুহ আহাই নাই আচলতে অসমৰ প্ৰথম আৰু শেষজন ফিলসফাৰ আৰু বিশ্বৰাভা আচলতে খুব অৰ্গেনিক ইন্টেলেকচুৱেল আৰু তেওঁৰ এন্থ্ৰপলজিক্যাল ইন্টাৰেষ্টে তেওঁৰ আছিল তেওঁ ফিলসফাৰ নাছিল অংকুৰলৈ ধন্যবাদ জনাইছো আৰু দুটামান কথা মই অকমান এড কৰিব বিচাৰিছো অংকুৰ সম্পৰ্কত অংকুৰক প্ৰায় 12 বছৰ মান আগতে আমি অলপ দিনৰ কাৰণে অমিয় কুমাৰ দাস ইনষ্টিটিউটত একেলগে কাম কৰিছিলো তাৰ পিছত মই আহি মাষ্টাৰ হলো অংকুৰে গৱেষণাত বহুখিনি আগবাঢ়ি গ'ল চিন্তা চৰ্চা বহুখিনি আগবাঢ়ি গ'ল আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হৈছে অংকুৰ তামুলী ফুকনে বিহুৰ ওপৰত PhD কৰিছে আৰু বিহুৰ ওপৰত বা অসমৰ এনেকুৱা কালচাৰেল হিষ্ট্ৰীৰ ওপৰত CTPUL চেণ্টাৰ ফৰ ষ্টাডিজ ইন কালচাৰ সোশ্যাল সায়েন্স য'ত আমাৰ অমলেন্দু গুহাই কাম কৰিছিলে য'ত পাৰ্থ চেটাৰ্জীয়ে কাম কৰিছিলে ভাৰতবৰ্ষৰ লিডিং যিসকল সোশ্যাল সায়েন্টিষ্ট তেনেকুৱা এটা ইনষ্টিটিউটত অংকুৰে PhD কৰিছে আৰু মই আশা কৰিছো অংকুৰৰ বিহু সম্পৰ্কীয় যিখন PhD থিচিছ এখন যদি পাব্লিছ হৈ ওলাই আমি হেঁচা প্ৰয়োগ কৰিম অংকুৰক এখন আমাৰ খুব ডাঙৰ এটা ৰিসোৰ্স হ'ব বিহু সম্পৰ্কত ইমান সিৰিয়াস কাম খুব খৰচি মাৰি কৰা কাম কম হৈছে বুলি মই ভাবো তাতে তেওঁ যাৰ লগত PhD কৰিছে সেইজন হ'ল বুদ্ধি সত্তকৰ ওৱান অফ দি লিডিং এণ্ড ইণ্টাৰনেশ্যনেলি এক্লেইম হিষ্টৰিয়ান CTPULৰ গতিকে সেইটো এটা বৰ গুৰুত্বপূৰ্ণ দিশ অংকুৰৰ আৰু এটা ডাঙৰ কথাটো হৈছে যে অলপ আগতে এই কথাটো মই আলোচনা কৰিছিলো অংকুৰৰ লগতে আজি যিটো মানে বাতৰি কাকত বা অসমৰ লাহে লাহে ভাৰ্নিকুলাৰ গোটেই ডিসকোৰ্সটো লাহে লাহে ডিক্লাইন হৈছে আৰু এইটো এটা সামাজিকভাৱে এনেকুৱা এটা সময়ত আহি উপস্থিত হৈছে যে বিষ্ণুৰাভাৰ কথা আমি পাতিছো কিন্তু অৰ্গেনিক ইন্টেলেকচুৱেলৰ গোটেই কাৰবাৰটোক পুলিয়ে পুখাই উৎখাত কৰাৰ এটা ৰাজনীতি সমসাময়িক সময়ত চলি আছে বহু দীৰ্ঘদিন ধৰি চলি আছে আৰু তাৰ মাজতে অংকুৰ হেতে যেতিয়া লিখা মেলা কৰিছিলে কি বুলি এটা সংগঠনৰ পৰা অংকুৰ আৰু বিদ্যুৎ সাগৰ বৰুৱা এনেকে এটা উদীয়মান চামে লিখা মেলা কৰিছিল সেইটো এটা সাংঘাতিক ধৰণৰ পলিটিকেল ইন্টাৰভেনচন আজিৰ তাৰিখত অসমীয়া বাতৰি কাকতৰ যদি সম্পাদকীয় পৃষ্ঠাবোৰ চাওঁ য'ত একেবাৰে তুষন আৰু তুষামুদে ভৰি থাকে তেনেকুৱা মুহূৰ্তত আমি অংকুৰ আৰু বিদ্যুৎ সাগৰ হতৰ যিটো এডিটৰিয়েল ৰাইটিংছ আছিল অসমীয়া বাতৰি কাকত বিলাকত সেইবোৰ সঁচাকৈ বৰ অৰুণভাৱে আমি সেইবোৰ মিছ কৰো আচলতে সেইটো এটা বৰ যন্ত্ৰণাদায়ক কথা গতিকে অংকুৰৰ যাত্ৰা অব্যাহত থাকক আৰু আমাৰ মাজলৈ অহাৰ বাবে পুনৰবাৰ আমাৰ উদযাপন সমিতিৰ তৰফৰ পৰা আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছো আৰু আমি অসমৰ কালচাৰেল হিষ্ট্ৰী ক্ষেত্ৰত যথেষ্ট লিখা মেলা কৰিছে অংকুৰ তামুলী ফুকনৰ গুগল স্কলাৰত আমি বহুবোৰ আৰ্টিকল ইকনমিক এণ্ড পলিটিকেল উইকলিৰ পৰা আৰম্ভ কৰি কাফিলাৰ পৰা আৰম্ভ কৰি বহুবোৰ তেওঁ অসমীয়া জাতীয়তাবাদ আলফাৰ সমস্যা সংঘাত এই সম্পৰ্কত লিখা মেলা কৰিছে অসমীয়া ইংৰাজী দুইটাতে লিখিব পৰা এটা বেলেগ ধৰণৰ দক্ষতা আছে আমিও লিখিবলৈ মাজে মাজে চেষ্টা কৰো কিন্তু আমাতকৈ যথেষ্ট ভাল লিখে অংকুৰ তামুলী ফুকনে গতিকে এই যাত্ৰা অব্যাহত থাকক এই আশা কৰি আজি অনুষ্ঠানটো এই বক্তৃতা ইমানতে সামৰণি মাৰিছো ধন্যবাদ আপোনালোকে মোক আমন্ত্ৰণ কৰিলে তাৰ বাবে ধন্যবাদ কথাখিনি শুনিলে
খুব খেলি মেলি হল কথা কওঁতে তাক শুনাৰ বাবেও ধন্যবাদ। ঠিক আছে, থেংক ইউ। ধন্যবাদ তামুলী ফুকন, আমি আকৌ নিশ্চয় লগ হ'ম পালে। আমি এইবাৰ দ্বিতীয়টো বক্তৃতা অনুষ্ঠানলৈ আগবাঢ়িছো। আমাৰ দ্বিতীয়টি বক্তৃতা অনুষ্ঠানৰ বাবে আমাৰ মাজত আছে সমল ব্যক্তি হিচাপে স্তুতি গোস্বামী, তেখেত এছিষ্টেণ্ট প্ৰফেচাৰ ডিপাৰ্টমেণ্ট অফ ইংলিছ, ৰয়েল গ্ল'বেল ইউনিভাৰ্চিটি। তেখেতে ক'ব বিষ্ণু প্ৰসাদ ৰাভা, বানো কাবাং এণ্ড আছামিজ আইডেণ্টিটি, এই বিষয়টোৰ ওপৰত তেখেতে ক'ব। আৰু তেখেতক আমাৰ সকলোৰে সন্মুখত পৰিচয় কৰাই দিবৰ বাবে মই অনুৰোধ জনাইছো আমাৰ উদযাপন সমিতিৰ জইণ্ট কোঅৰ্ডিনেটৰ কমল প্ৰসাদ গৌতম, ডক্টৰ কমল প্ৰসাদ গৌতম, আপুনি আগবাঢ়িব পাৰে। Thank you, Anamika Vaidya. Thank you, Pankaj sir. So, as we all know that we have with us eminent and distinguished speaker for her valuable speech, Dr. Stuti Goswami. So before starting her speech, I would like to introduce her. Stuti Goswami, PhD, is an assistant professor at the Department of English, the Assam Royal Global University, Guwahati, India. She is a writer and a translator with 100+ published pieces, fiction, non-fiction, poetry in Assamese and English, besides 40 academic publications in books and journals in Assamese and English. She is currently working on an anthology of her literary essays in Assamese. She has 2 published co-edited anthologies of biographical essays on a few eminent thinkers of scholars of Assamese history to her credit. Essentially speaking, biographical snapshots, Guwahati University Press 2015, and Warp and Weft, Makers of Modern Assam 2018, National Book Trust of India. As a researcher, her areas of interest are historiography, culture studies, translation studies, British Assam, literature of Northeast India, and English studies. She has completed her doctoral research from the Department of English, Guwahati University. The title of her thesis is Jyoti Prasad Agarwala and his contribution to the culture of Assamese modernity, with particular references to his place. So I warm welcome and request the Stuti Goswami Vaidya for her valuable speech. So Stuti Goswami Vaidya, mic is over to you. Thank you very much, sir. And at the outset, namaskar, good afternoon. And I would like to put up 2 disclaimers before I begin. Firstly, I am not eminent as such. I think I have a long way to go before I can be that, but thank you, that was really kind. The second thing is that what I'm going to talk about today is a part of a working paper. So I intend to use a couple of slides in a while, but that is only because I want to quote a couple, or maybe cite a couple of very brief passages from the text I have taken up. But before that, yes, I have already mentioned my second disclaimer. So now, I've been attending the session since yesterday, and several times this has come about that Vishnu Prasad Rabha has an academic approach, has an anthropological approach, or he is an anthropologist. Yesterday in Ratna Bharali Talukdar Baidu's session, she had emphasized that his approach was academic in his works. And several texts of Vishnu Prasad Rabha, non-fiction, have come about. Asomia Christi, Anotit Ahom have been the ones that have been mentioned the most. To these, we can also add essays like his non-fictional pieces like Borohoma's Sifung Bahir Khur, Sikhla Rajya, Rajmala, and then Koinut Hako Mane Uroke Nopore, and so on. And then, of course, we have, but these are comparatively shorter pieces.
shorter pieces as far as non-fiction is concerned, because Bishnu Prasad Rabha has 3 longer pieces, one of which is what I intend to touch upon today. That is Bano Kobang. But apart from this, there is also Morang and Borokhomaz. Now, when we just look at all these works, all these works of non-fiction, where he discusses the different ethnic communities of the region of Assam, and where he discusses he upholds the ethnic fabric of the region. What we find is a nuanced understanding of the intricacies of the ethnic fabric of this region, and I would say that Bano Kobang is a wonderful example of that, because it also shows his how very well he grasped the ethnic life and all the associated material. And that went into the writing of this particular text, for example. And well, the backdrop is that in the late 1960s, Bishnu Prasad Rabha was invited to be present as a guest of honor at Bano Kobang that was organized at Kulazan in Lakhimpur. And there, along with the members of the mission community, there were also representatives of different ethnic communities of the region. And so when we look at Bano Kobang, we find this text, we find Bishnu Rabha dwelling upon several different communities of the region. I will quickly take a moment to share my slide here. So, therefore, in Bano Kobang, we find Bishnu Rabha offering the readers an overview of several of the ethnic communities of Northeast India. And so he talks about the oral history, the folklore, stories of migration, stories of origin, music, attire, and so on. But what is interesting in his deliberations in this text is that he shows how the history of these ethnic communities were not insular from one another, but they were connected in different ways to one another. And of course, here, when we say Assam, we also have to understand that the Assam that is referred to in Bano Kobang is not exactly the Assam that we understand today. So we are in the 1960s. And so, the Assam as a spatial category has a broader ambit, so to speak. And here, Rabha talks about the ancestry, the customs, the cultures, attire, rites of passage, migration stories, folk tales of the different communities. There are a significant number of communities that are ethnic communities of the region that are mentioned, but in detail, there are discussions on about 10 communities out of all the different communities that are mentioned. So these communities are the Boro, the Sherdukpens, the Oka, the Dofola, Paharia Miri, he says the Hill Miris, Khua, Apatani, Tiwa or Lalung, Adi, and also he touches upon the Mission community. So it's 11 actually. Communities that are discussed, and there is a pattern of sorts. I mean, basically, he talks about initially with each community, he talks about how the name of the community came about, or the source of the name. Then he talks about the territory where, or the geographical area where they are mostly found. Then, of course, he talks about customs, he talks about attire, he talks about folk songs, folk tales, and also he refers to how certain communities could be, he tries to show the interconnectedness of the different communities. I
would like to give a very small example here. So he refers to what he calls Beopa, actually, in the text. It's a piece of metal that is worn by Adi women, young women of the Adi community. Now, Rabha says that the designs on this piece of jewelry is similar to the design on the designs on this donkey on. One small example, what he is trying to show is not simply the interconnectedness, but also the passage of material, the passage of or the transference of ideas, the transference of culture, so to speak. And in fact, in this text, in Bano Kobang, Rabha also mentions that. He talks about the silk. There's just a reference to the Silk Road, and he says how the goods used to come to Assam and to this region, and from here there were particular ethnic communities that were involved in it, and then from there on it went on to other parts of what we will term the western, the eastern side of. The western side of Assam, so to speak. I mean, what is Bengal and all that side. So, to cut the long story short, Vishnu Prasad Rabha is trying to show the interconnectedness, the connections between the ethnic communities. And what is interesting also is his proximity to the different communities. And also his ability to speak different languages that probably aided his proximity to the different ethnic communities. He mentions how when he met a Shadukpen gentleman and he started talking in this Bano Kobang, in this event, when he started talking in his language, the Shadukpen gentleman was pleasantly surprised. So here one of the interesting factors about this particular text of Rabha is the kind of enrichment that we find that stems from Rabha's proximity to these different cultures. And also, so we can probably term Rabha's gaze to be an insider's gaze. Okay, I would just like to quickly run through the slides. So this is something that I have I just want to mention, some time ago I had translated Bano Kobang to English on request from Tejpur University for some project. So it is with their permission, I'm using a couple of the translations here. And the reason why I used the English ones was because this was, I thought we might have participants who might not be conversant in Assamese, so I thought of using this. So this is one example of how Rabha tries to establish the way these different communities are, who may be geographically apart, but how they are related to one another. And so here, and this is actually what he talks about. He in fact goes on to give an idea of his idea of fratry and how he sees it as. So this is actually a continuation of the same kind of quote from the original, from the text. And okay, I'll just stop the presentation. Now, the point here is that, so what we understand from here is that Vishnu Prasad Rabha's understanding of Assamese, and yes, it is also important for us to remember that at several places in the text, Vishnu Rabha says, "Kintu ami atai Assamia er hontan." So he keeps on emphasizing on this, and we have to understand that his mentioning of all these different communities as Assamia is not a top-down kind of approach. He's not trying to impose a particular identity, but rather what he's trying to show here, as I understand, is to show how very vibrant and diverse this whole fabric is that we call Assamese. And so Vishnu Rabha's understanding of Assamese in this text, vis-a-vis this text, encompass the Nagas, Metis, the Khasi Jaintia. So we have to understand that this is what we may call
this is inclusive, undoubtedly. This is a very inclusive approach, and we may call it a hybrid approach. And so he, in fact, in Ahomo Christi, he also says that Assamese culture is like the Brahmaputra, or that brings into its fold all the waters of the tributaries. So we can actually find this idea recurrent in his texts on the different ethnic communities of Assam, and we find this here also. And so Rabha was well versed. So in his discussions of the Sherdukpens or the Monpas, the Adis, we learn about the oral history of the communities. He in fact refers to some songs in some cases. He also refers to how certain ethnologists or anthropologists have in colonial times have written about certain communities. So what we also see in this text is an incorporation of not only oral narratives but also a bit of written history also. So one example again that we can give here is when Rabha talks about how Mullah Darvesh had written about the northeast frontier of Assam. So he gives a quote, or again he refers to Sihabuddin Talish's account of Mir Jumla's of expedition to Assam, and when they encountered the Okadafola, when they met the Okadafolas. So here Rabha has also not only banked upon the oral narratives, that is the major thrust, but he also does refer to some accounts, that written accounts. Of course, we have to understand that he just mentions them. So it is probably not conducive to judge this text from a present-day perspective vis-a-vis citation and everything. But the point of significance for us here is that this is an indication of Rabha's scholarship. So he was not only conversant with the different ethnic communities at the grassroots level, but he was also well read. He refers to ethnologists like Führer Heimendorf, for example. He refers to Verrier Elwin, and he refers to some other anthropologists also. Now, all through, like I have already said, this point about we are all Ahomias comes in, and he says that our relations are so intertwined with each other. And he raises initially in this text, he says how the Adis are connected to the Mishings of the valley, the Apatanis with the Adis, the Dofolas with the Apatanis, the Monpas with the Sherdukpens, and also what Rabha shows in this text, he elaborates upon some of these commonalities or some of these shared grounds of the different communities, but and that includes also communities or people living belonging from Tibet. In fact, when he traces the origin of and he talks about how the Boros, they originate in Tibet and so on and so forth. From here, we come to this other point that I intend to touch upon, which is the point about Assamese identity. Of course, Assamese identity, this whole question of Assamese identity has been long discussed, and I suppose this will be discussed for a long time to come. But what is undeniable is the fact that when we talk of a space like Assam, that is so multi-ethnic, then we will talk about identities rather than one identity. So the whole Assamese identity is actually is actually a conglomeration of so many identities, because multiple identities is a reality for the different communities of Northeast India. We may call multiple identities, we may also call it heterogeneous identities. And this originates from the heterogeneous life experiences, or rather the heterogeneous, maybe we will call it the heterogeneous life worlds of these communities. Of course, the whole
question, and the whole process of identity construction that we often trace the roots of to British Assam, that was not entirely inclusive of the rich tapestry of the multi-ethnicity, the multi-ethnicity of the region. And so we do find this gap in the representation of ethnic communities in the major discourses of British Assam, of colonial Assam. And this is true not only with respect to the British or the colonial or the European anthropologists, ethnologists, scholars who traveled these lands and who wrote about these communities, but it also somehow extends to the native or the Assamese intellectuals and Assamese quote-unquote harbingers of modernity who really embarked upon this whole process of this whole process of identity, of a distinctive Assamese identity construction in the colonial times. So in this context also, Vishnu Prasad Rabha's Banokobang is very interesting as a text, because one we find is that here not only are the ethnic communities being discussed, they are being discussed in detail, several of them. And so when one reads this text, one has an idea of the origin, the migration, the way they assimilated in certain places, and basically an overview of the ethnic communities. And also, what we find is how these ethnic boundaries are distinct, and yet there is a crossing over among these communities, because and I think this is what makes this text really interesting, is that these boundaries that demarcate one ethnic community from another are not exactly boundaries where there is a play of power, but rather these boundaries are spaces of exchange and sharing. And that is why we find so many places all through this text. Rabha talks about shared grounds, about connectedness, about similarities in rites of passage, about similarities of origin. And this is something that Rabha constantly emphasizes on when we read this text. And this is what I find interesting. So these boundaries that demarcate the communities, different ethnic communities, they become what we could call a liminal space of exchange, of sharing. And along with this, what we also have to understand is the absolute lack of any condescension in the tone of the author. So here, the whole politics of representation that we talk about vis-a-vis the different communities of the region is actually addressed very well in this text, because Banokobang as a text is not confined to any kind of academic jargon, and rather this, like I have already said, this can be seen as an insider's perspective gaze, or what we can say a first-person account of an individual who was intimately connected with the roots with all these communities. And so Banokobang is, if we see it in the context of anthropological or ethnographic readings or studies of Assam of the last century, or especially vis-a-vis the kind of work my previous speaker has also referred to, the debate or discussion, that the conversation that occurred between Vishnu Rabha and Vanikanda Kakoti. So Banokobang seems to offer an alternative narrative on the ethnic identities, and
And what he shows is how these ethnic identities are near seamlessly brought in within the identity of the Assamese. So therefore we have and one something that we find here also is how the is what we may call a grassroots knowledge production. So this is the next point I wanted to bring in. So what we have here through this text is a grassroots knowledge production of indigenous communities that offers a kind of, if we may say, resistance to the quote-unquote Western influenced intellectualism and knowledge production. Because the focus is on the ethnic communities. So we have a history from grassroots. I will not really say a history from below, but a history from grassroots. And this indigenous knowledge production is also possibly owing to an indigenous knower, quote unquote, an indigenous knower on the ground. Because we do not really have a distanced observation of someone. So Rabha is not a detached observer observing something from afar. He is very much there in the thick of action, and he can. So he has this, and probably it is this intimacy that that existed, that enabled him to know these communities better, to know about their folk tales, to know about their culture, their customs. And so Bano Kobang can be seen as an indigenous form of analysis and study, so this approach, I have already said that this is just the beginning of this is a working paper. So this approach is what I would like to really further on trying to locate Bano Kobang within this domain of indigenous studies. And the narrative in this text is dialectical, but I think this is also characteristic of Vishnu Rabha's works as a whole, his writings, I will not really make this very long. But what I want to emphasize on to really wrap up is that today we need we do have a need for an increasing need for a non-Eurocentric academia, if I have to say, and not because of and this is not for the sake of having a non-Eurocentric academia, but in order to ensure and enable a broader and deeper understanding of the realities of the ethnic communities, because so long as we keep ourselves confined to certain definite approaches, academic approaches, or research approaches, we are bound to be confined and in our understanding of these communities. So therefore, we have a need for an increasingly non-Eurocentric academia. I think this is already in play in order to enable paradigm shifts. And why only paradigm shifts? If I may even go on to say that probably have a shift in the epistemological approach to these different fields. And in this, we can discuss a text like Bano Kobang by Vishnu Rabha. And so I will really end here, but I also want to add that whatever bit I deliberated upon today are intended more to initiate a conversation or discussion than anything else. This is all I have to say at the moment. Thank you very much to the organizers for giving me this opportunity. And if there are any questions, I would like to address. Thank you very much.
Thank you, Dr. Shruti Goswami, for your very thought-provoking and very relevant speech. I request Dr. Pankajjyoti Gogoi to go through the interaction. Now, if any, yes. I just wanted to, sorry. It was assigned to demonstrate actually. Yes, there is a question. Yes, I'm going to read it. Okay. এনেকে দিছে নিতু হয় অসমৰ অনাতাঁৰ কেন্দ্ৰৰ সৈতেও তেওঁ জড়িত আছিলে। কলিকতাৰ পৰা যেতিয়া অনুষ্ঠান পৰিৱেশিত হৈছিলে সেই সময়ত তেওঁ ছুটি নাটক গীত প্ৰচাৰ কৰিছিলে। এই বিষয়ে আলোচনা হোৱা নাই এই বুলি কৈছে। আচলতে বাইদেউ এই পইণ্টটো একচুৱেলি আগৰ সেশনৰ লগত কানেক্টেড আছে। আচলতে এইটো আপোনালৈ হয়তো শ্ৰুতি গোস্বামী এইটো আপোনালৈ বুলি একজেক্টলি নহয়, এইটো আমাৰ গোটেইখিনিলৈকে হয়। অংকুৰ তামুলী ছাৰৰ লগত আছিলে আচলতে এইটো হয়। আৰু এনে কিন্তু এটা কথা হেৰি এইটোৰ বিষয়ে মই এতিয়া এটা ক'ব পাৰো যে আমাৰ এইটোৰ বিষয়ে আলোচনা হেৰিৰ সময়তে হৈছিলে। লোকনাথ গোস্বামী দাই যেতিয়া প্ৰথম সেশনটো লৈছে তেতিয়াই তেখেতে সেইটোৰ বিষয়ে উল্লেখ কৰিছিলে কথাখিনি। সেই গতিকে we can have a discussion after this session. কৈ ল'ব বিচাৰো মই ভাষাটো মই ইংৰাজী বাছি লৈছিলো কেৱল এইবাবেই যে ধৰক মই ভাবিলো হয়তো অন্য থাকিব পাৰে যিয়ে হয়তো ভাষাটো আমাৰ এখন বিলিংগুৱেল হয়, গতিকে আমি দ্বিভাষিক। আমাৰ এখন প্ৰথম দিনা এতিয়া কথোপকথন অসমীয়া বা ইংৰাজী যিটো ভাষাতে হওক কথা নাই। হয় নিশ্চয় ক'ব পাৰে। কিবা যদি আৰু আপোনাৰ ৰৈ গৈছে যদি আপুনি ক'ব পাৰে নিশ্চয়। মোৰ ইমানখিনি এতিয়াৰ কাৰণে ইমানখিনি যিহেতু I have only touched the tip of the iceberg। মই সঁচা কথা ক'ব গ'লে this is something I've just begun myself। আৰু মানে ধৰক সেইটোৱে কথা। আৰু মই এটা কথা ক'ব বিচাৰো, although I've read বিষ্ণু ৰাভা, এই টেক্সটখনৰ লগত বা মই বাছি লোৱাৰ চাগে এটা কাৰণ এইটো হ'ব পাৰে is my familiarity with the text, because মই এখন যিহেতু ইতিমধ্যে অনুবাদ কৰিছিলো ইংৰাজী গোটেইখন। and this is actually a very long text, 40,000 মান শব্দৰ এখন মানে টেক্সট মানে I found it very interesting। বহুত বেছি প্ৰশ্ন কৰি তোমাক আমনি কৰিব খোজা নাই। তোমাৰ অলপ আগতে তুমি কেইদিনমানৰ আগতে কোভিডৰ পৰা পৰিত্ৰাণ পাইছা। তথাপিও ইটস মানে হ্যাপি টু নো দ্যাট ইউ হ্যাভ আ ভেরি গুড নাম্বার অফ পাবলিকেশনস আৰু ট্ৰান্সলেশনৰ ক্ষেত্ৰত তুমি বহুখিনি কাম কৰিছা। দুটামান কথা, as you are talking about the indigenous way of knowledge production and others, and you are also talking about the inter-community conflict, inter-community relationship, the way Rabha addressed those issues. But when we are talking about those inter-community relationship, one thing come to my mind is that perhaps Monjit Borua in the previous session, he has also take up this issue. It is the colonial intervention that converted the entire, the continental crossroad as the frontier of colonial India, and the relation among communities that colonial intervention has converted the relationship among communities, a relationship of contradiction, the hills and the valleys, as the Britishers did with the mainland India, Hindu-Muslim politics, the tribal, non-tribal kind of, politics, and British kind of that colonial anthropological knowledge that has, ultimately converted these community relationship, into, a kind of that ultimately lead to a kind of inter-community conflict, even in the colonial time or even in the post-colonial time. So why Rabha is important for us, or for that matter, the whole journey from Jyoti Prasad to Vishnu Prasad to Bhupen Hazarika, that is an effort to come out from that colonial hangover. What we have seen, there is a kind of hegemonic consensus between the so-called middle-class oriented nationalists and the colonial masters. It's a hegemonic consensus that ultimately, marginalize
the smaller communities in most part of India, in any, for that matter, in any colonial society. So, as the people from English literature now, the discourse like post-colonialism, that the third world has been replaced by the new terminology nomenclature as post-colonial theory. That is, this is just a hypothetical assumption. Can we put Rabha in post-colonial kind of narratives, the effort that Rabha has made to come out from the colonial hangover, as well as the hegemonic consensus between, the nationalist, the middle class oriented, the caste Hindu oriented nationalism, and the colonial discourse. If you look at the production of the knowledge, say for example Hemcook and others, Debabrata Sharma sir খুব prominently refer কৰিছে যে কাৰ্বি কেঁচা মাংস খোৱা জাতি বুলি কৈছে, আৰু ভূপেন হাজৰিকাই ডিফু হল তোমাৰ নামত কৰিছে যে কাৰ্বি হৈছে কৰ্মপটু জীৱ এটা জাতি। এই যে নেৰেটিভটো আমি পাইছো, এটা শিফট ফ্ৰম colonial nationalist এটা হেজিমনিক কনসেনসাসে য'ত মাৰ্জিনেলাইজ কৰিব খুজিছে ইণ্টাৰ কমিউনিটি আমাৰ এথনিক কমিউনিটিজ বিলাকক, তাৰ পিছত ৰাভাৰ পৰা আৰম্ভ হৈছে এটা ডিসকোৰ্স য'ত এই যিটো কন্ট্ৰাডিকশনছটো, যিটো ইণ্টাৰ কমিউনিটি কন্ট্ৰাডিকশনছ এটা আমি যিটো কলোনিয়েল টাইমত বা পোষ্ট কলোনিয়েল টাইমতো আমি দেখিছো, সেইটো স্পেচিফাই কৰাৰ এটা মেকানিজম যিটো পিছলে ভূপেন হাজৰিকাই খুব সফলভাৱে লৈ গ'ল। চিয়াঙৰে গালং, চিয়াং লোহিতৰে খামতি, তিৰাপৰে ৱাংচু, each smaller tributaries of the Brahmaputra represents the existence of these smaller communities. So can we look at Rabha, and this is just a hypothetical assumption, being a student of social science, I do not know whether it is right or you people are better aware of it as a student of literature, the post-colonial literary narratives and theories. So can we look at Rabha in these discourses, the post-colonial kind of interpretation, the effort that he has made coming out of that colonial hangover, or for that matter, the nationalist, colonialist hegemonic consensus? Well, I did touch upon, I said that rather than call it history from below, if we can term it history from grassroots. So, yes, I think we can definitely talk about, but then again, the issue is that when we talk about post-colonial theories, like so many other theories, what we have is, again, we end up having a hierarchy of sorts. So when we talk about post-colonial theories, again we go back to maybe Fanon and all of that. If we talk about it, even in a very basic level, yes, I think we can talk about Vishnu Prasad Rabha's writings as texts on from the person. We can discuss it, but if I have to say, then I think more than only talk about Vishnu Prasad Rabha's writings from the POV of a perspective of a post-colonial literature approach, I would personally what history from below, what it signifies is what I really find resonance with vis-a-vis Vishnu Prasad Rabha. Because it is this approach that has that, at least in the context of something like Banu Kobang, or even for that matter Boruchomas. And the other thing I wanted to, I'm sure Dr. Fukon will be able to answer this better, but the other thing I wanted to touch upon sorry, is that when I think we all know this, like when the British came into this region, they already had a set idea of the division of the people.
into 4 castes maybe. But when they encountered the multi-ethnicity, especially of this region of ours, they actually had a difficult time in trying to categorize people. And so in the census exercises, what we find is the emergence of certain, I think the term will be hyphenated categories, and the British they did not really have, they did not really know how to bring certain communities within their their paradigm. So I think somewhere, yes, and that led to the whole. See, certain ethnic communities came to be categorized within a particular term of tribes maybe, and that ended up becoming regressive. So there Bisnu Prasad Rabha also comes in as a significant figure, because here he is actually trying to invert this whole caste kind of or community division kind of paradigm that that can be called, that is actually hegemonic in so many ways, that is introduced with the British. So sorry. I don't know if I exactly addressed Pankaj sir's question, but I just tried to add my 2 bits to it. Thank you so much, Dr. Sharma, Dr. Stuti Goswami. Very illuminating your speech. In spite of your ill health, you have managed to come over here and give a very nice speech, very thought-provoking speech for us. And I request Dr. Pankajjyoti Gogoi to offer the formal vote of thanks to Stuti Goswami. It is officially assigned to Devashree. Devashree, please. Yes. It is officially Devashree. Devashree, are you ready here? Okay. Yeah. I'm ever ready for ma'am, actually. Yeah, because she has been my teacher. So I was actually taken back to my college days. So she has always inspired me. And so same thing I have felt today. And some of the ideas that ma'am you have discussed, like about this all-inclusive Assamese identity and how Rabha interconnected this ethnic communities. And the most interesting was her interpretation of the borders, like how it's not a space of power struggle, but a space of exchange, if I got it correct. So these are, these were interesting points for me. So definitely, I thank you for your wonderful lecture and this interactive session. And already you have been thanked, but then I also want to add to it that despite your ill health, we have been talking about that. So you have agreed to come and you have done your part. So thank you for that as well. Thank you, Devashree. Thank you so much. Yes, I just have to add, I told Devashree a couple of days ago that I'm actually going through certain post-COVID health issues and I'm on medication, but I'll ensure that I kind of not fail you guys, and I'm glad I could do it actually. I'm being very honest there. Yeah, we are praying for your very early recovery. Thank you so much. That is the enigma of Bisnu Rabha. যে অসুখ হৈ থকা মানুহকো আমাৰ জাতীয়তাবাদী চেতনা বিষ্ণু ৰাভাৰ যিটো আমাৰ প্ৰতি থকা আমাৰ যিটো জাতীয় আবেগ, সেই জাতীয় আবেগে বিচনাত শুই থকা মানুহকো আমাৰ লাচিতক যেনেকে যুদ্ধ কৰিবলৈ জাগ্ৰত কৰিছিলে, মই কোভিডকো জয় কৰিবলৈ শিকাই দিব ডক্টৰ সুস্তুতি গোস্বামী। আমি মানে প্ৰে কৰিছো, আপোনাৰ কাৰণে প্ৰাৰ্থনা জনাইছো। Thank you very much. আমি এইখিনিতে আমি আমাৰ এই আলোচনা চক্ৰখনিৰ বিশেষকৈ বক্তৃতা অনুষ্ঠানটো সমাপ্ত হোৱা বুলি ক'ব পাৰো। ইয়াৰ পিছতে আমি আগবাঢ়িম আমাৰ যেটো ভ্যালিডিক্টৰি সামৰণি অনুষ্ঠানলৈকে। আমাৰ সামৰণি অনুষ্ঠানৰ পোন প্ৰথমতে আছে আমাৰ যোৱা 1 মে তাৰিখৰ পৰা 16 মে'ত সমাপ্ত হোৱা সদৌ অসম ভিত্তিত আয়োজন কৰা অনলাইন ৰাভা সংগীত প্ৰতিযোগিতা।
আৰু এই প্ৰতিযোগিতাত আমাৰ মাজত আছিলে 3 গৰাকী যশস্বী সংগীত শিল্পী প্ৰথম গৰাকী হৈছে আলক্ষ্য চক্ৰৱৰ্তী তেখেত এগৰাকী খুব সুদক্ষ সংগীত শিল্পী তেখেত কিন্তু আজি ইয়াত উপস্থিত নাই তেখেতৰ বিশেষ ব্যস্ততাৰ বাবে তেখেত আহিব পৰা নাই দ্বিতীয় গৰাকী হৈছে উৎপল বৰা অনাতাঁৰ কেন্দ্ৰৰ হাই আৰ্টিষ্ট তেখেত এগৰাকী প্ৰখ্যাত মেণ্ডলিন বাদক তেখেত আমাৰ মাজত কিন্তু আছে উৎপল বৰা ডাঙৰীয়া আপুনি আছে আমাৰ মাজত মই দেখিছিলো আহিছিলে আপুনি আৰু এগৰাকী বিচাৰক হৈছে শৰ্মিষ্ঠা চক্ৰৱৰ্তী অলপ আগতে মোলৈ মেছেজ এটা পঠিয়াইছে তেওঁ ষ্টুডিঅ'ত আছে তেওঁ অহা কথা আছিল যদিও তেখেত আহিব নোৱাৰিব সেয়েহে কিন্তু মই উৎপল বৰাক দেখা পাইছিলো আহিছিলে তেখেত হয়তো বাইদেউ উৎপল বৰা ছাৰলৈ আমি অপেক্ষাৰত আমি কিন্তু ইন বিটুইন যদি আমি অকমান সময় পাওঁ যে যদি আমাৰ অকমান এজন বা দুজনে যদি কিবা আহিছে হয় আপুনি হেৰি উৎপল বৰা আপোনাৰ হেৰি মাইকটো হেৰি কৰি ল'ব আনমিউট কৰি লওক তাৰমানে আমি আমাৰ হেল্ল' পাইছেনে হয় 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 শুনিছো আমি এয়া হৈছে আমাৰ বিচাৰক আমাৰ সংগীতৰ বিচাৰক উৎপল বৰা তেখেত গুৱাহাটী অনাতাঁৰ হয় অল ইণ্ডিয়া ৰেডিঅ'ৰ হাই আৰ্টিষ্ট খুব প্ৰসিদ্ধ তেখেত মেণ্ডলিন বাদক আৰু খুব সংগীতকাৰ এগৰাকী আৰু দুগৰাকী আলক্ষ্য চক্ৰৱৰ্তী আৰু শৰ্মিষ্ঠা চক্ৰৱৰ্তী তেওঁলোক আজি ইয়াত উপস্থিত হ'ব পৰা নাই গতিকে আমাৰ এগৰাকী অন্যতম বিচাৰক উৎপল বৰা ডাঙৰীয়াক আমি আমাৰ এই হৈ যোৱা প্ৰতিযোগিতাৰ ফলাফলখিনি ঘোষণা কৰিবৰ কাৰণে অনুৰোধ জনাইছো পোনপ্ৰথমতে মই আৰ্য বিদ্যাপীঠ মহাবিদ্যালয়ৰ দ্বাৰা আয়োজিত অনলাইন বিষ্ণু ৰাভা সংগীত প্ৰতিযোগিতাৰ উদ্যোক্তাসকললৈ আন্তৰিক অভিনন্দন জনাইছোঁ লগতে তেওঁলোকক নৱপ্ৰজন্মক যে ইমান ধুনীয়া এখনি মঞ্চ দিছে নিজৰ প্ৰতিভা বিকাশ কৰিবৰ কাৰণে তাৰ কাৰণে তেওঁলোকক মই অন্তৰৰ পৰা ধন্যবাদ দিছোঁ আমাৰ এতিয়া মই হেৰিখিনি মানে ৰিজাল্টখিনি দিয়াৰ আগতে মই কিছুমান প্ৰতিযোগীসকল আছে নেকি লগত নাই নহয় হয়তো কোনোবা প্ৰতিযোগীৰ গাৰ্জেনে ইয়াতে জইন কৰিব পাৰে মই ঠিক ধৰিব পৰা নাই কিন্তু কোনোবা আহিছে কিন্তু মই হয়তো কাৰণ তেওঁলোককো মই লিংকটো দিছিলো ফলাফলটো ল'বৰ কাৰণে এই 4টা বজাত তেওঁলোকক অংশগ্ৰহণ কৰিবৰ কাৰণে অনুৰোধ জনাইছিলো হয়তো আহিবও পাৰে থাকিবও পাৰে গতিকে আপুনি এনাউন্স কৰিলে গতিকে সেইটো গতিকে মই ডাইৰেক্ট মানে ৰিজাল্টখিনিয়ে এনাউন্স কৰি দিওঁ আৰু হয় আমাৰ মই বিচাৰকৰ বিশেষ বঁটাৰ পৰা আৰম্ভ কৰোঁ মই বিচাৰকৰ বিশেষ বঁটা পাইছে 8 গৰাকীয়ে পাইছে প্ৰথম অন্বেষা শৰ্মা গুৱাহাটী আচ্ছা অন্বেষা শৰ্মা গুৱাহাটী 2 নম্বৰ দীক্ষিতা বৰা শিৱসাগৰ পাই আছে নে শুনি আছো আমি শুনি আছো হেল্ল' হয় 2 নম্বৰ দীক্ষিতা বৰা শিৱসাগৰ 3 নম্বৰ নেহা ভাগৱতী নলবাৰী হয় 4 নম্বৰ প্ৰিয়ংকা বৰা গুৱাহাটী হয় তাৰপিছত অলকানন্দা ভূঞা চতিয়া দীপশিখা ডেকা তিনিচুকীয়া তেওঁ কটনত পঢ়ি আছে নেকি তিনিচুকীয়া বুলি আছে এড্ৰেছটোত কটনত পঢ়া বুলি কৈছে কওঁতে শালিনী দুৱৰা তেজপুৰ ধীৰাজ ডেকা বাইহাটা চাৰিআলি তাৰমানে 2জন ধীৰাজ ডেকা আছে এজন বেলেগ কোনোবা জেগাৰ এজন যিজনে পাইছে তেওঁ বাইহাটা চাৰিআলিৰ হয় ধীৰাজ ডেকা 2জন আছিলে ঠিক আছে এতিয়া আমি ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড কেইজনৰ মই প্ৰথমতে থাৰ্ডজনৰ কথা কৈ আছোঁ আমাৰ তৃতীয় পুৰস্কাৰ পাইছে লক্ষীপ্ৰিয়া দিহিঙীয়া শিৱসাগৰ দ্বিতীয় পাইছে এঞ্জেল শংকৰ দাস লখিমপুৰ আৰু 1 নম্বৰ
মানে প্ৰথম পুৰস্কাৰ পাইছে কৃষ্ণাজ্যোতি মহন্ত শোণিতপুৰ। হয়, আপুনি ধন্যবাদ জনালো। ঠিক আছে। আজি এই আমাৰ টোটেল মুঠ আমাৰ 85 গৰাকী আমাৰ 85 গৰাকী আছিলে। হয় 85 গৰাকী প্ৰতিযোগী আছিলে। তাৰে মাজত আপোনালোকে যথেষ্ট কষ্ট কৰি এইখিনি আমাক দিলে, কাৰণ এই অনলাইন প্ৰতিযোগিতাৰ জাজমেণ্ট কৰা কিমান কষ্টকৰ মই অনুভৱ কৰিব পাৰো, কাৰণ মোবাইলতো স্পেচ নোহোৱা হৈ যায়, ডাউনলোড কৰি উলিয়াই লৈ আকৌ তাক শুনি যথেষ্ট কষ্টকৰ। যি হওক আপোনালোকে এইখিনি কষ্ট কৰি আমাক এই উপহাৰটো দিলে, এইখিনি তাৰ বাবে আমি কৃতজ্ঞ হৈ ৰলো। আৰু আপোনাৰ এই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি কিবা আপোনাৰ কেনেকুৱা অনুভৱ, এই জাজমেণ্ট কৰি বিচাৰক হিচাপে কাম কৰি কেনেকুৱা ধৰণৰ কিবা এটা অনুভৱ আমাৰ লগত শ্বেয়াৰ কৰিলে আমি ভাল পাম অলপ, বা প্ৰতিযোগীৰ কাৰণে কিবা কলেও আমি ভাল পাম, কাৰণ প্ৰতিযোগী দুই এগৰাকী আহিছে মই গম পাইছো। ঠিক আছে, মই সেইকাৰণে আগতে সুধি লৈছিলো প্ৰতিযোগীসকল আছেনে নাই বুলি। আমাৰ তাৰমানে কি হ'ল, মই প্ৰতিযোগীসকললৈ কৈছো দেই, প্ৰথমতে গান এটা গাওঁতে যিকোনো এটা ইনষ্ট্ৰুমেণ্ট ল'ব লাগে। কিছুমান বহুতে তাৰমানে ভালেই গাইছে, কিন্তু একো ইনষ্ট্ৰুমেণ্ট নোহোৱাৰ কাৰণে হয় তানপুৰাখন, নহয় হাৰমনিয়ামত অকল বজাব নাজানিলেও অকল স্কেলটো ধৰি পেলাই গালে তেতিয়া সুৰত দিগদাৰ নহয়। কিন্তু কিছুমানে এনেকুৱাকৈ গাইছে, এতিয়া হাৰমনিয়াম নাই, একো বেছ বুলি একো স্কেল এটা নাই, গতিকে প্ৰথমতে আৰম্ভ কৰিছে ঠিকেই, পিছলৈ অন্তৰাটো ধৰোঁতে অলপ গেপ দি অন্তৰাটো ধৰোঁতে স্কেলটো চেঞ্জ হৈ যায়। সেইবিলাক কিবা প্ৰব্লেম থাকে। গতিকে মই প্ৰতিযোগীসকলক কওঁ যে ভৱিষ্যতে তেনেকুৱা কিবা মানে গান চানৰ কম্পিটিশ্যনত জইন কৰিলে অন্ততঃ হাৰমনিয়াম এখন বা নহ'লে কোনোবা যদি ঘৰত যদি তানপুৰা আছে, তানপুৰাত স্কেলটো লৈ পেলাই তেনেকৈও গাব পাৰে। তেতিয়া স্কেলটো তাৰমানে আমাৰো জাজমেণ্ট কৰোঁতে সুবিধা হয় তাৰমানে। এটা 1 নম্বৰ সেইটো কথা। তাৰপিছত 2 নম্বৰতে হ'ল তালৰ কথা কৈছোঁ। তালততো বহুতে তবলা নোহোৱাকৈ ধুনীয়াকৈ তালত গাই আছে। কিছুমানে তাৰমানে তালটো নোহোৱাৰ কাৰণে গাইছে ভাল, ধুনীয়া গাইছে, কণ্ঠও ভাল, সুৰতো গাইছে, কিন্তু সেই তালটো তাৰমানে নিজে ৰাখিব জনা নাই। তাল এটা বাজি নাথাকিলেও যে নিজে গাওঁতে এটা ছন্দ থাকে, সেই তালটো তাৰমানে নিজে ধৰি ৰাখিব লাগিব। সেই গতিকে পৰাপক্ষত তবলা বজোৱা মানুহ এজন লগত লৈ ল'লে ভাল। আৰু যদি নাথাকিলেও কোনো গাঁৱতে অন্ততঃ নিজে মনৰ পৰা তালটো নিজে সেই ছন্দত মানে গাই থাকিব লাগে। সেই তেতিয়া তালটো জাজমেণ্ট কৰিবলৈ ভাল হয়। তাৰপিছত আৰু এটা কথা মই পাইছোঁ, বেছিভাগ প্ৰতিযোগিতাই তাৰমানে শব্দটো আমাৰ যিটো ফুলে কয় এতিয়া ফুলে, সেইটো তাৰমানে ইংলিছ মিডিয়ামত পঢ়াৰ কাৰণে সেইটো গণ্ডগোল হৈছে কাৰণে মই ভাবি লৈছোঁ, গণ্ডগোল হোৱা বুলি ভাবি লৈছোঁ। মানে ইংলিছ মিডিয়ামত পঢ়িলেও নিজৰ ভাষাটো অন্ততঃ প্ৰনাউন্সিয়েশ্যনখিনি শুদ্ধ কৰি ল'লে ভাল। আমাৰ বেছিভাগ ফটো মানে এনেকুৱা হৈ গৈছে। ফুলে বুলি নকয়, বুলি ক'লে 2টা ওঠ লাগিব লাগে, কিন্তু তেওঁলোকে দাঁতেদি উচ্চাৰণ কৰিছে ফুলে, ফালে, সেইটো কেতিয়াও নহয়। ফালে হ'ব, আমাৰ অসমীয়াত ফালে বা ফুলে, সেইটো ফুলে বা ফালে নহয়। তাৰমানে যিখিনি প্ৰতিযোগীয়ে গাইছে চবৰে সেইটোৱে প্ৰব্লেম। গতিকে সেই উচ্চাৰণ ক্ষেত্ৰত মই সেইটো কথা ক'লোঁ। বাকী সকলোৱে ভালেই গাইছে, তাৰে 2-এজনৰ বাহিৰে, তাৰমানে 2-3জনৰ বাহিৰে বাকী সকলোখিনিয়ে ধুনীয়া গাইছে। কিছুমান ল'ৰাৰ ক্ষেত্ৰত অলপ মানে ভইচটো চেঞ্জ হৈ যোৱাৰ কাৰণে অলপ দিগদাৰ হৈছে, বয়সৰ কাৰণে হ'ব পাৰে এইটো। মানে তলৰ নোটবিলাক ধৰক লগাওঁতে অলপ মাতটো চেঞ্জ হৈ যায়, সেইটো বয়সৰ প্ৰব্লেম, সেইটো অইন একো নাই, সেইটো পিছত নিজে নিজে ঠিক হৈ যাব। বাকী সকলোৱে ভাল গাইছে। মানে এনেকুৱা মানে কম্পিটিশ্যনখন প্ৰথমতে বৰ এটা ইমান হেৰি হোৱা নাছিলে, যেতিয়া লাহে লাহে মানে কেণ্ডিডেট বাঢ়িবলৈ আহিলে তেতিয়া আমাৰো অলপ দিগদাৰ হৈ গৈছে, মানে কোনটোক ধৰিম কোনটো ৰাখিম এনেকুৱা হৈ গৈছে। মানে খুবেই ভাল গোৱা আহিছে। গতিকে যিখিনিয়ে পোৱা নাই তেওঁলোকেও বেয়া পাব নালাগে, তেওঁলোকেও খুবেই ভাল গাইছে। ইয়াতে যিহেতু 1 নম্বৰ 2 নম্বৰৰ কাৰণে মানে ফাৰ্ষ্ট ছেকেণ্ড হৈ যায়তো, গতিকে সেইকাৰণে সেইটো কথা ইমান চিন্তা কৰিব নালাগে। চবেই ভাল গাইছে, চবৰ কাৰণে চবলৈ মোৰ শুভেচ্ছা আছে, আশীৰ্বাদো আছে। তোমালোকে আৰু ভালকৈ গাবা বুলি মোৰ বিশ্বাস। ইমানখিনিয়ে ক'লো আৰু। ধন্যবাদ উৎপল বৰা ডাঙৰীয়া। আমি
অতি অন্তৰৰ পৰা কৃতজ্ঞতা জ্ঞাপন কৰিলোঁ আপোনালোক সকলোলৈকে তিনিগৰাকীলৈ। আৰু আমি এইবাৰ পৰৱৰ্তী আমাৰ কাৰ্যসূচীত আছে ডিছপ্লে অফ দ্য সং অফ দ্য ফাৰ্ষ্ট পজিশ্যন হোল্ডাৰ। এতিয়া মই প্ৰথম পজিশ্যন যিয়ে পাইছে কৃষ্ণজ্যোতি মহন্তৰ গীতটো মই সকলোৰে বাবে মই এবাৰ প্লে কৰি দেখাব বিচাৰিছোঁ। মই এতিয়া স্ক্ৰীনখন শ্বেয়াৰ কৰিবলৈ গৈছোঁ। নমস্কাৰ, মোৰ নাম কৃষ্ণজ্যোতি মহন্ত, জিলা বেজাৰৰ চকুলো হালি জালি ভাহি জ্ঞান খনি উটি যায়। বেজাৰৰ চকুলো হালি জালি ভাহি জ্ঞান খনি উটি যায়। বিষাদৰ ডাৱৰে আকাশখন ঢাকিলে, বিষাদৰ ডাৱৰে আকাশখন ঢাকিলে, মহাধুমুহাই গৰজি যায়, মহাধুমুহাই গৰজি যায়। বেজাৰৰ চকুলো হালি জালি ভাহি জ্ঞান খনি উটি যায়। বেজাৰৰ চকুলো তোমাৰ আশাতে নামি দিলো, তোমাৰ ভৰসাতে পাৰ তৰি ললো, তোমাৰ আশাতে নামি দিলো, তোমাৰ ভৰসাতে পাৰ তৰি ললো। তুমি মোৰে হিয়ালাৰে নাৱৰীয়া হৈ যোৱাহে ভাই, তুমি মোৰে হিয়ালাৰে নাৱৰীয়া হৈ যোৱাহে ভাই। বেজাৰৰ চকুলো হালি জালি ভাহি জ্ঞান খনি উটি যায়। বিষাদৰ ডাৱৰে আকাশখন ঢাকিলে, বিষাদৰ ডাৱৰে আকাশখন ঢাকিলে, মহাধুমুহাই গৰজি যায়, মহাধুমুহাই গৰজি যায়। বেজাৰৰ চকুলো হালি জালি ভাহি জ্ঞান খনি উটি যায়। বেজাৰৰ চকুলো হালি জালি ভাহি জ্ঞান খনি উটি যায়। বেজাৰৰ চকুলো হালি জালি ভাহি জ্ঞান খনি উটি যায়।
এয়াই আছিলে প্ৰথম পুৰস্কাৰ লাভ কৰা কৃষ্ণাজ্যোতি মহন্ত। মই ভাবো আপোনালোকে সকলোৱে দেখিলে নে বাৰু? মই এইখিনিতে হয়, কওকচোন। হেল্ল', মই এইখিনিতে প্ৰতিযোগীসকললৈ আৰু এটা কথা ক'বলৈ বিচাৰিছোঁ। এইখিনিতে মই হয়, তেওঁলোকে তাৰমানে আৰু এটা কথা মন ৰখা উচিত। তাৰমানে গানটোৱে প্ৰথমতে গীতটো নিজে 5 বা 6 বাৰমান ভালকৈ পঢ়ি ল'ব লাগে। গীতটোৱে আচলতে কি বিচাৰিছে, কি ক'ব বিচাৰিছে। গতিকে গীতটো তেনেকৈ আৱেগ ঢালি গোৱাটো গালে তাৰমানে গীতটোৱে বেছি প্ৰাণ পাই উঠে। কিছুমানে বহুতে গায় তাৰমানে ধুনীয়াকৈ সুৰতো গাইছে, তালতো গাইছে, কিন্তু শুনি কিবা এটা ভাল লগা নাই। তাৰমানে গীতটোত সোমাই পেলাই গাব পৰা নাই, গীতটোৱে যিটো আৱেগ বিচাৰিছে সেইটো দিব পৰা নাই। এতিয়া কৃষ্ণাজ্যোতি মহন্তই কেনেকৈ আৱেগত গাইছে সেইটো দেখিছে ন আপোনালোকে। গতিকে সেই তেনেকৈ প্ৰতিযোগীসকলে তাৰমানে ভৱিষ্যতে গীত এটা গাওঁতে গানটো প্ৰথমতে 4-5 বাৰ পঢ়ি সেইটো যদি নিজে বুজি পোৱা নাই, কোনোবা ঘৰৰ ডাঙৰ মানুহক বা কাৰোবাক সুধি লওক গীতটোৱে মানে আচল মিনিংটো কি, গীতটোৱে কি ক'ব বিচাৰিছে। গতিকে গাওঁতেও তেনেকৈ এক্সপ্ৰেশ্যনটো তেনেকৈ মনৰ পৰা দিব লাগিব তাৰমানে, তেতিয়া গীতটোৱে বেছি প্ৰাণ পাই উঠে। এইখিনি প্ৰতিযোগীসকললৈ মই আৰু এটা হেৰি উপদেশ হিচাপে দিছোঁ আৰু। হয়, ঠিক আছে, এতিয়া ৰাখিব পাৰোঁ তেতিয়াহ'লে। অতি দৰকাৰী কথা সেইটো আচলতে। এটা গীত গালেই নহ'ব, গীতৰ অৰ্থখিনিও বুজি পাই সেই অনুভূতি, সেই অনুভৱখিনি ঢালিব পাৰিব লাগিব, তেতিয়াহে এটা গীতে প্ৰাণ পায়। হয়, ধন্যবাদ উৎপল বৰা ডাঙৰীয়া। আমি এইবাৰ পৰৱৰ্তী অংশগ্ৰহণকাৰীসকলৰ পৰা যদি আমি কিবা শুনিব পাৰো, তেখেতলোক আছে এতিয়াও অংশগ্ৰহণকাৰী যদি কোনোবা আছে, কোনোবা যদি অংশগ্ৰহণকাৰী শিল্পী আছে, তেনেহলে অকমান আমাৰ যিখিনি পাৰ্টিচিপেণ্ট, যিখিনি আমাৰ ৱেবিনাৰত পাৰ্টিচিপেট কৰিছে, তেওঁলোকে যদি কিবা এটা ফিডবেক হিচাপে যদি কিবা এটা আমাৰ আছে, এই পৰৱৰ্তী কাৰ্যসূচী আমাৰ এতিয়া সেইটোৱে আছে। আমাৰ এতিয়া আছে ফিডবেক ফ্ৰম দ্য পাৰ্টিচিপেণ্টছ। হয়, আমাৰ আছে। এতিয়া আমি আমাৰ যিসকল ইয়াতে আমাৰ অংশগ্ৰহণকাৰী আছে, তেওঁলোকৰ পৰা আমি এটা ফিডবেক বিচাৰিছো। কোনোবাই মানে দুআষাৰ ক'লে আমি ভাল পাম, খুব ভাল পাম। অকমান আগবাঢ়ি আহি যদি কয় আমাৰ অনুষ্ঠানত থাকি বা উপভোগ কৰি কেনেকুৱা অনুভৱ কৰিলে তেওঁলোকে। কোনোবা এগৰাকী আহিলে অলপ ভাল পালোহেঁতেন আমি। হেল্ল', নমস্কাৰ বাইদেউ। নমস্কাৰ। আপোনালোকৰ এই প্ৰগ্ৰেমটো চাই আছো মই। ভাল লাগিছে বাৰু, নজনা কথা বহুত শিকিব পাৰিলো। ধন্যবাদ। ইয়াতে ডক্টৰ অৰ্চনা দেৱীয়ে বহুত ইণ্টাৰেকশ্যন কৰিছিলে। তেখেত যদি ইয়াতে আছে, তেখেতে দুআষাৰ ক'ব পাৰিলেহেঁতেন, আশা কৰিছিলো। তেখেত এই মুহূৰ্তত বা আছে নে নাই মই ঠিক ধৰিব পৰা নাই। ডক্টৰ ময়ূৰী বৰকটকীও আছে হয়তো। নাম ধৰি ক'বলৈ অলপমান অসুবিধা হয়, বহুতৰে ইচ্ছা থাকে নিজৰ। বাইদেউ, মই অলকানন্দা ভূঞা চতিয়াৰ পৰা। আপোনালোকৰ অনুষ্ঠানটি বৰ ভাল লাগিলে মোৰ। অলকানন্দা, তুমি আহিছা? আচ্ছা, তুমি হেৰি কৰাচোন, তোমাৰ ভিডিঅ'টো অন কৰি আমাক এটা গান চাব লাগিব। যদি ভিডিঅ' অন কৰিলে নেট ডাউন হয়, তেনেহলে অন নকৰাকে হলেও এটা গান শুনোৱা আমাক। অলকানন্দা ভূঞা খুব ভাল গান গায়। দেখিছো, তোমাক দেখা পাইছো অলকানন্দা।
আমাৰ অনুষ্ঠানলৈ আদৰণি জনাইছো। ভাল লাগিছে। ধন্যবাদ মেম হয় তুমি এটা গান গাই আমাক মানে আপ্লুত কৰিবা এতিয়া বিচাৰিছো তোমাৰ পৰা হয় কাৰ নুপুৰৰ ধ্বনি বাজে ঘনে ঘনে ঘনকৈ ৰুণু ঝুনু ৰুণু ঝুনু ৰুণু ঝুনু ৰুণু কৈ নুপুৰৰ ধ্বনি বাজে ঘনে ঘনে ঘনকৈ ৰুণু ঝুনু ৰুণু ঝুনু ৰুণু ঝুনু ৰুণু কৈ হিয়াৰ গভীৰ কলি চোতালত মোৰে হিয়াৰ গভীৰ কলি চোতালত মোৰে তোমাৰে যে তোমাৰে প্ৰিয়া তোমাৰে কাৰ সেই চম্পাৰাল ফুলিয়া আঙুলিৰ বুলনিত মোহনীয়া কাৰ সেই চম্পাৰাল ফুলিয়া আঙুলিৰ বুলনিত মোহনীয়া পাবলৈ আশা কৰে হিয়াই মোৰে পাবলৈ আশা কৰে হিয়াই মোৰে তোমাৰে যে তোমাৰে প্ৰিয়া তোমাৰে চাপৰি কুমলীয়া কুহি কুহি পাত চাপৰি কুমলীয়া কুহি কুহি পাত বনৰ হৰিণীয়ে খাই নাচোন তাত সেই হৰিণীৰ চকু কাৰ মুখত দেখো সেই হৰিণীৰ চকু কাৰ মুখত দেখো সোণালী ৰহনে অঁকা হিয়াত মোৰে সোণালী ৰহনে অঁকা হিয়াত মোৰে তোমাৰে যে তোমারে প্রিয়া তোমারে কাৰ নুপুৰৰ ধ্বনি বাজে ঘনে ঘনে ঘনকৈ ৰুণু ঝুনু ৰুণু ঝুনু ৰুণু ঝুনু ৰুণু কৈ নুপুৰৰ ধ্বনি বাজে ঘনে ঘনে ঘনকৈ ৰুণু ঝুনু ৰুণু ঝুনু ৰুণু ঝুনু ৰুণু কৈ হিয়াৰ গভীৰ কলি চোতালত মোৰে হিয়াৰ গভীৰ কলি চোতালত মোৰে তোমাৰে যে তোমাৰে প্ৰিয়া তোমাৰে বৰ ধুনীয়া লাগিল দেই বিৰাট ধুনীয়া গাইছা বৰ ধুনীয়া লাগিল দেই বিৰাট ধুনীয়া গাইছা তুমি সঁচাই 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 ভাল চতিয়াৰ কোনখিনিত উত্তৰ চতিয়া নে দক্ষিণ চতিয়া চতিয়াৰ কোনখিনিত উত্তৰ চতিয়া নে দক্ষিণ চতিয়া মই আচলতে চতিয়াৰ পশ্চিম চতিয়াত থাকো ওকে পশ্চিম চতিয়া চতিয়াৰ এজন খুব বিখ্যাত মানুহ চতিয়াৰ এজন খুব বিখ্যাত মানুহ কেশৱ মহন্ত জানা কেশৱ মহন্ত গান তেখেতে লিখিছে আৰু তেখেত চতিয়াৰ কেশৱ মহন্তৰ গান নিশ্চয় তুমি গাবলৈ জানাও চাগে অলকানন্দা মৃদুলা বৰা হয় আচ্ছা হেৰি তেওঁ খুব ভাল হেৰি তুমি আহিলা এই অনুষ্ঠানলৈ গাবলৈ ভাল লাগিলে জানা খুব ভাল পালো দেই মেম অলপমান নেটৱৰ্কৰ প্ৰব্লেম হৈ আছে গম পাইছো কওকচোন নেটৱৰ্কটো অলপমান বেয়া হৈছে আৰু আমাৰ আৰু কোনোবা শিল্পী আহিছে নেকি আজি ইয়াতে অংশগ্ৰহণ কৰা আমাৰ কাবেৰী বা আছে নেকি কাবেৰী বৰপূজাৰী শৰ্মা
কাবেৰীবাক দেখা পাইছো লিষ্টত আৰু আমাৰ আৰু কোনোবা শিল্পী আহিছে নেকি? হেল্ল'। আমি হয় কোনোবা আহিছে নেকি? কোনোবা হেল্ল'। হেল্ল'। হয় হেল্ল' বাইদেউ। হয় হয়। মই কাবেৰী বৰপূজাৰীয়ে কৈছো ডুমডুমা মহাবিদ্যালয়ৰ পৰা। শ্ৰদ্ধাৰ অনামিকা ডক্টৰ অনামিকা গগৈ দুৱৰা বাইদেউ প্ৰমুখ্যে সকলো এই আৰ্য বিদ্যাপীঠ কলেজৰ সাংস্কৃতিক মঞ্চৰ সকলো আয়োজকলৈ মই খুব ধন্যবাদ জনাইছো। ইমান সুন্দৰ এটা অনুষ্ঠান আপোনালোকে আমাক দিয়াৰ বাবে। মই আচলতে এনেকুৱা ধৰণৰ এখন ৱেবিনাৰ হৈছে বুলি নাজানো। ডক্টৰ পংকজ্যোতি গগৈ মোৰ আচলতে ভাতৃ সম বন্ধু বুলিয়ে ক'ব লাগিব। তেওঁ মোক ক'লে আমি এনেকুৱা এখন ৱেবিনাৰ পাতিছো আৰু মই ইমান ভাল লাগিলে। মই মানে এই দুদিন আপোনালোকৰ যি কেইজন সমল ব্যক্তি আপোনালোকে মাতিলে নিমন্ত্ৰণ কৰি আনিলে তেওঁলোকৰ বক্তব্য শুনিলো দুদিন মানে কন্টিনিউৱাছ শুনি আছো। মানে লোকনাথ গোস্বামীৰ পৰা আদি কৰি ময়ূৰ বৰা প্ৰমুখ্যে আজিৰ সকলো লোক মানে আজি যি কেইজন মনজিত বৰুৱা সকলোকে মানে ইমান ভাল লাগিলে মোৰ গোটেই প্ৰগ্ৰেমটো ভাল লাগিলে। আৰু আপোনালোকৰ যিটো বিষয় বস্তু বিশেষকৈ আপোনালোকে যিবোৰ দিশত আলোকপাত কৰিলে তেওঁলোকে এই সকলোবোৰ মানে যথেষ্ট মানে এটা ষ্টেণ্ডাৰ্ড হৈছে সেইটোকে মই কলো। আৰু বাকী সকলো আয়োজকে ধন্যবাদ জ্ঞাপন কৰিলো ইমান সুন্দৰ দুটা দিন আমাক দিয়াৰ বাবে এই কভিড পৰিস্থিতিৰ মাজত। ধন্যবাদ। কাবেৰীবালে এটা অনুৰোধ থাকিব মই এইটো কথা চবৰ লগত শ্বেয়াৰ কৰি ভাল পাম। কাবেৰী বৰপূজাৰী শৰ্মা তেখেত এগৰাকী নিজে খুব ভাল কণ্ঠশিল্পী। গান এটা নোহোৱাকে আমি যাবলৈ নিদিওঁ। আৰু দ্বিতীয় কথা হৈছে আমি মানুহৰ মুখ চাই ভাল পোৱা মানুহ অকমান যদি ভিডিঅ'টো অন কৰে মানে ঘৰুৱা ভাৱত আছো গতিকে মই ভিডিঅ'টো মানে বৰ ইনফৰ্মেল হৈ আছো গতিকে মই নাই কৰা। ঠিক আছে গানটোকে গাই দিলে হ'ল। গানটো আমি ৰেহাই দিব নোৱাৰো নে বাইদেউ কি কয়? গানটো ৰেহাই নিদিওঁ বাৰু। ইমান ভাল ভাল মানে কণ্ঠশিল্পীৰ মাজত মই এতিয়া মোৰ একো হেৰিয়ে নাই। পংকজে মানে মোক আচলতে অলপমান দিগদাৰিয়ে কৰি দিছে। তাৰমানে কাবেৰীবাৰ কথা আৰু এটা মই কৈ থওঁ যে বিশিষ্ট গীতিকাৰ ডিব্ৰুগড় অনাতাঁৰ কেন্দ্ৰৰ বিশিষ্ট গীতিকাৰ প্ৰয়াত যদু বৰপূজাৰীৰ ছোৱালী কাবেৰী বাইদেউ। গতিকে তেখেতৰ গাত জন্মগতভাৱে গীতৰ যিটো প্ৰভাৱ আছে সেইটো আমি ভালকে জানো। মই ৰিফ্ৰেছাৰ কোৰ্চত লগ পাইছো কাবেৰীবাক আৰু বৰ ধুনীয়া গান গাইছে। মই গীত ভাল পাওঁ। এতিয়া সময় নষ্ট নকৰো বাৰু অকমান এনেই ইমান কোৱাৰ বাবে ৰাভাৰ সংগীত এটা অকমান গুণগুণাই দিও। ভুল হলে ক্ষমা কৰিব। মানে একো মানে সেই সুৰ তালত কি হয় নাজানো কিয় মই গীত ভাল পাওঁ কণ্ঠশিল্পী নহয় কিন্তু। লগন উকলি গল তেওঁ যে নহল কোৱা। লগন উকলি গল তেওঁ যে নহল কোৱা। মনৰ কথাটি মোৰ ইয়াত গুপুতে থোৱা। লগন উকলি গল তেওঁ যে নহল কোৱা। কিমান হেঙুলি উষা কিমান জোনালি নিশা মিছাতে গল মোৰ। কিমান গধূলি তেওঁ যে নহল কোৱা। লগন উকলি গল
তেওঁ যে নহল কোৱা। ধন্যবাদ। ধন্যবাদ জনাইছো বাইদেউ, সঁচাকে খুব ভাল লাগিলে। আমাৰ ৰাভা দিৱসৰ উদযাপন, ধন্যবাদ জনাইছো বাইদেউ, সঁচাকে খুব ভাল লাগিলে। ৰাভা দিৱসৰ এই উদযাপন আমাৰ এনেকেই আমি এই অতিমাৰী দিনত এনেকেই কৰিবলগীয়া হৈছে। তথাপিও আমি এৰি দিয়া নাই চেষ্টাটো, আমি সদায় ৰাভাক জীয়াই ৰাখিম। অকল সংগীতেৰেই নহয়, তেখেতৰ জীৱন দৰ্শনৰ চৰ্চাৰ জৰিয়তে। সেয়েহে আমি সংগীতৰ অনুষ্ঠানৰ লগতে, প্ৰতিযোগিতাৰ লগতে আমি এই ৱেবিনাৰখন পাতিছিলো আচলতে। আজি আমাৰ প্ৰায় সমাপ্তিৰ অৱস্থালৈকে আহিছে। আৰু কোনোবাই যদি কিবা কব বিচাৰে, আমি অলপ সময় তেওঁলোকৰ কাৰণে বিচাৰিছো। পংকজ, হয় বাইদেউ। কোনোবাই যদি বক্তব্য অ ৰাখে। কোৱা, ৰশ্মি বৰুৱা। হেল্ল' বাইদেউ, নমস্কাৰ। নমস্কাৰ। ময়ো এই আপোনালোকৰ ৱেবিনাৰখনত জইন কৰিছিলো অংশগ্ৰহী হিচাপে। আৰু যদিও চিলেক্ট নহলো, তথাপিও নিজৰ ভুলখিনি গম পাই ভাল লাগিল আজি। আচ্ছা, তুমি গাবা নেকি? গাই ভাল পাবানে? গাবানে? গোৱা যদি আমি ভাল পাম, গোৱা। কোনটো গান গাইছিলা? জয়া নাই। জয়া নাইটো গাইছিলা? ঠিক আছে। জয়া জয়া অসমীয়া চেনেহৰ জি অতি জয় মদিনা জয়ানা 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 জয় সাগৰৰ বুকুৰ মাজত চকুৰে ধৰ মলৈ আই তোলে হিয়া ভগা জয়ানা জয়ানা অসমীয়াই চেনেহৰ জি অতি জয় মদিনা জয়ানা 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 জয়ানা। ধন্যবাদ, ধন্যবাদ। খুব ভাল লাগিলে শুনি। ভাল পালো তুমি আহিলা, নিজে আহি কৈছা। আমি মানে বহুতৰে নাম ইয়াত ধৰিব পৰা নাই যে। মই এতিয়া আৰু এগৰাকীক দেখা পাইছো দেই, শালিনী দুৱৰা। এওঁ বৰ ভাল গান গাই। শালিনী, তুমি আছা? শালিনীও আহিছে। আমাৰ বিচাৰকৰ বিশেষ পুৰস্কাৰ লাভ কৰিবলৈ সক্ষম হৈছিলে শালিনী দুৱৰা। হয়তো শুনা নাই নেকি, ঠিক বহুত নেটৱৰ্কৰ প্ৰব্লেমৰ কাৰণেও হয়। ঠিক আছে, আমি প্ৰায় একেবাৰে শেষৰ অৱস্থালৈ আহিছো। আমি ডক্টৰ পংকজ্যোতি গগৈ, অনামিকা গগৈ দুৱৰা। হয় হয় হয়, ময়ূৰী বৰকতি, ডক্টৰ ময়ূৰী বৰকতি, আপুনি কিবা কব? মই আপোনালোকৰ এই যোৱাকালিৰে পৰা আপোনালোকৰ এই অনুষ্ঠান উপভোগ কৰি আছো। আপোনালোকে অতি সুন্দৰকৈ যি ৰাভা দিৱস উদযাপন কৰি দেখুৱাইছে, সেয়া সঁচাকেই মানে প্ৰশংসাৰ যোগ্য। গতিকে মই আপোনালোকৰ মহাবিদ্যালয়ৰ অধ্যক্ষ সমন্বিতে আপোনালোকৰ সকলো কৰ্মকৰ্তালৈকে ধন্যবাদ জ্ঞাপন কৰিছো
যে আমাক এনেকুৱা এটা সুন্দৰ সুযোগ দিলে য'ত আমি বিভিন্নজন সমল ব্যক্তিৰ পৰা বিষ্ণু ৰাভা যি এক বিশাল ব্যক্তিত্বৰ অধিকাৰী আছিল, তেখেতৰ বিষয়ে বিভিন্ন দিশত তেখেতসকলে যি আলোকপাত কৰিলে তাৰ পৰা আমি বহুত কথাই শিকিব পাৰিছো। আৰু যে বিষ্ণু ৰাভাটো অকল এজন যি এক বিশাল ব্যক্তিত্বৰ অধিকাৰী, একেৰাহে খেলুৱৈ, চিত্ৰকৰ, নৃত্য বিশাৰদ, প্ৰবন্ধকাৰ, কথাশিল্পী, ভাস্কৰ্যবিদ, ৰাজনৈতিক নেতা, বিপ্লৱী জননেতা, তেখেতে বাদ্যশিল্পীও আছিল। গতিকে যুগস্ৰষ্টা এজন তেখেত, আৰু বিভিন্ন গুণৰ অধিকাৰী আছিল। তেখেতে বিভিন্ন ভাষা ক'ব পাৰিছিলে, উৰ্দু, বেংগলী, অসমীয়াৰ পৰা আৰম্ভ কৰি। তাৰোপৰি যেতিয়া তেখেতে কাশী, তেতিয়া 1940 চনৰ কথা সেইটো, কাশী হিন্দু বিশ্ববিদ্যালয়ত তেখেতে নটৰাজ নৃত্য প্ৰদৰ্শন কৰিছিল। এই পুস্তকখন ক'ৰবাত পঢ়িছিলো, মোৰ মনত পৰিছে যে বিশ্ববিদ্যালয় যেতিয়া কাশী হিন্দু বিশ্ববিদ্যালয়ত যেতিয়া পঢ়ি আছিল, বিশ্ববিদ্যালয়ৰ উপাচাৰ্য আছিল ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণন। তেখেতৰ পৰা সেই নটৰাজ নৃত্য প্ৰদৰ্শন কৰি ৰাভাদেৱে ভাৰতৰ শ্ৰেষ্ঠ কলাবিদ আৰু কলাগুৰু উপাধি লাভ কৰিছিল। গতিকে প্ৰকৃততে বিষ্ণু ৰাভা মানে অকল অসমীয়া বুলি নহয়, এক ভাৰতৰে গৌৰৱ, নহয় জানো? যি গীত কবিতা সকলো ক্ষেত্ৰতে তেখেতে মানে এক অনন্য ব্যক্তিৰ অধিকাৰী আছিল। পঢ়া শুনাৰ ক্ষেত্ৰতো তেখেতে বিভিন্ন ধৰণে বিভিন্ন ভাষাত, বাংলা, উৰ্দু, সকলো ভাষাতেই তেখেতে সৰু কালৰ পৰা শিক্ষা গ্ৰহণ কৰি মানে বিৰল এটা ব্যক্তিত্বৰ দেখুৱাইছিলে। গতিকে আৰু বিশেষ কি ক'ম, আমি সমল ব্যক্তিৰ পৰা খুব সুন্দৰকে শুনিলো। গতিকে মই বিশেষভাৱে আপোনালোকক ধন্যবাদ জনাইছো। আৰ্য বিদ্যাপীঠ মহাবিদ্যালয়ৰ এই পদক্ষেপ সঁচাকৈয়ে প্ৰশংসনীয়। ধন্যবাদ। ধন্যবাদ ডক্টৰ ময়ূৰী বৰকটকী। মই এইখিনিতে ক'ব বিচাৰো যে ডক্টৰ ময়ূৰী বৰকটকী, ডক্টৰ ময়ূৰী বৰকটকী এন্থ্ৰপলজি ডিপাৰ্টমেণ্ট প্ৰাগজ্যোতিষ কলেজৰ তেখেত হেড হয়, HOD, আৰু তেখেতে আজি আমাৰ এই ৱেবিনাৰত যোৱাকালিৰ পৰাই আছে। আজি এইখিনি মন্তব্য দি আমি অতি কৃতজ্ঞ আপোনাৰ প্ৰতি। ধন্যবাদ। আৰু কোনে ক'ব বিচাৰিছিলে ইয়াতে? কোনোবা? হয় মেম। হয়, প্ৰিয়ংকা বৰা, হয় কওকচোন। হয় মেম, মই আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ জনাইছো ইমান ধুনীয়া এটি অনুষ্ঠান পতাৰ বাবে, আৰু আমাক ইমান ধুনীয়া এটি সুযোগ দিয়াৰ বাবে। ধন্যবাদ। আমিও ধন্যবাদ জনাইছো। আপোনালোকে সকলোৱে ইয়াতে অংশগ্ৰহণ কৰি আমাৰ এই অনুষ্ঠানক সাফল্যমণ্ডিত কৰিছে। আচলতে এটা অনুষ্ঠানত অংশগ্ৰহণকাৰী সকলেহে এই অনুষ্ঠানৰ সফলতা আনে। গতিকে আমি সকলো অংশগ্ৰহণকাৰী শিল্পী আৰু সেই যোৱা 1 তাৰিখৰ পৰা 16 তাৰিখলৈকে হোৱা এই ৰাভা সংগীতত যিমানখিনি অংশগ্ৰহণ কৰিলে 85 গৰাকী প্ৰতিযোগী, প্ৰত্যেকলৈ ধন্যবাদ জ্ঞাপন কৰিছো আমিও। এতিয়া আমি ধন্যবাদ জনাম। হয়, কিবা ক'ব কাবেৰী? নাই, আচ্ছা। এইখিনি বহুত ভাল লাগিল, ৱেবিনাৰটো জইন কৰিলো, বহুত কথা শিকিলো, ছাৰে বহুত সুন্দৰকে চবখিনি বুজালে। ইনষ্ট্ৰুমেণ্টটো মই ইউজ কৰা নাছিলো, এইবাৰৰ পৰা নিশ্চয়কৈ কৰিম। আৰু ভাল লাগিল, বহুত ভাল লাগিল। ধন্যবাদ। ধন্যবাদ সকলোলৈ। এতিয়া আমি আহিছো আমাৰ, হয় মেম, মই শালিনী দুৱৰা। শালিনী দুৱৰা, তোমাক মই অথনি মাতি আছিলো, তুমি আহিছা যদি আমাক অকনমান গুণগুণাই শুনাই দিয়া এটা। তুমি ভাল গান গোৱা আৰু তুমি বিচাৰকৰ বিশেষ পুৰস্কাৰ লাভ কৰিছা। হয় মেম, বহুত বহুত তোমাৰ নেটৱৰ্কৰ প্ৰব্লেম হৈ আছে নেকি অলপ? মেম, অকমান ইয়াতে নেটৱৰ্কটো অকমান বেয়া পাইছো, মানে সেইবাবে অকমান শ্ল' হৈছে মানে। আচ্ছা, তেনেহলে তোমাৰ পাৰফৰ্ম কৰিবলৈ অসুবিধা হ'ব নেকি বাৰু? হয় মেম, এতিয়া শুনিছেনে বাৰু মোৰ মাতটো? এতিয়া শুনিছো। হয় মেম।
বাইদেউ হেল্ল' মাইকটো মিউট হৈ গৈছে নেটৱৰ্কৰ প্ৰব্লেম হৈছে চাগে আমি এতিয়া ঠিক আছে দেৱশ্ৰীয়ে এটা কথা কৈছিল আমি ফৰ্মেল ভোট অফ থেংকছলৈকে যাওঁ নেকি আগবাঢ়ি এটা ফটোৰ কথা কৈছিলে দেৱশ্ৰীয়ে গোটেই গ্ৰুপটো যোন থাকিব পাৰে যদি মানে ভিডিঅ' মোডত আহিব পাৰে দেৱশ্ৰী হেল্ল' দেৱশ্ৰী শুনি আছা ওকে শুনিছো কিন্তু ওয়েবিনাৰ এটেন্ড কৰা কোনো আছে নেকি মই শিওৰ নহয় আছে 27 more than 27 participants আছে আমাৰ লগত কিয় মেক্সিমাম সং কম্পিটিশনৰে মই দেখিছো একচুয়ালি ওয়েবিনাৰৰ বহুত মানুহ নাই আচ্ছা যিখিনিৰে আছে হেৰি দেৱশ্ৰী যিখিনি আছে সেইখিনিৰে তুমি এখন ফুল স্ক্ৰীন লৈ লোৱা তুমি লৈ লোৱা আচ্ছা এনে সবে অলপ ভিডিঅ'টো অন কৰিব লাগিব সবে ভিডিঅ'টো অলপ অন কৰিলে ভাল হ'ব আৰু কোনবা অন কৰিবনে ক্লিক কৰিছো হা ওকে থ্যাংক ইউ আচ্ছা হেৰি শালিনী দুৱাৰা তুমি নাই পোৱা নহয় নেটৱৰ্কটো মেম এতিয়া অলপ পাইছেনে বাৰু মাতটো এতিয়া পাইছো তুমি আৰম্ভ কৰি দিয়াচোন জাষ্ট এনেই গাই দিয়া অকমান ওকে ঠিক আছে হ'ব বাৰু এনেই গাই দিয়া অলপমান শুভ লগন যদিহে আমাৰ হয় দেখা পুৰাবানে প্ৰিয়ে এই জনমৰ মোৰ হিয়াৰ পূৰ্ণ আশা পৰজনমৰ শুভ লগনত যদিহে আমাৰ হয় দেখা পুৰাবানে প্ৰিয়ে এই জনমৰ মোৰ হিয়াৰ পূৰ্ণ আশা পৰজনমৰ শুভ লগন ধন্যবাদ খুব ভাল পালো এই গানটো শুনিলে মোৰ কিবা চকু পানী ওলাই আহে কাৰণ ৰাভাদেৱে তেওঁ খুব ভাল পাই পেলাই বিয়া পাতা প্ৰিয়লতা দত্ত তেখেতৰ লগত বিয়া হোৱাৰ 28 দিনৰ দিনাখনে তেখেতৰ মৃত্যু হৈছিলে আৰু তেতিয়া ৰাভাদেৱ প্ৰায় মানে ভাগি পৰিছিলে আৰু তেতিয়াই তেওঁক লৈ পেলাই গীতটি লিখিছিলে গতিকে মানে এনেকুৱা অনুভৱ হয় যে কিমান মানে তেওঁ হিয়া ঢালি এই গীতটি লিখিছিলে আৰু সেইকাৰণে হয় এই গানটো সেইকাৰণে গাওঁতেও একদম হিয়া ঢালি গাব লাগিব তেতিয়াহে হয়তো চাগে ৰাভাদেৱৰ সেই অনুভৱ প্ৰকাশ পাব ধন্যবাদ শালিনী ভাল লাগিলে এতিয়া আমি আমাৰ অনুষ্ঠানৰ শেষ এই ৱেবিনাৰৰ শেষ অনুষ্ঠানলৈ আমি আগবাঢ়িছো আমাৰ এইটো আছে আমাৰ যিটো আনুষ্ঠানিক যিটো শলাগৰ শৰাইটো দিবৰ কাৰণে মই এই অনুষ্ঠানৰ অৰ্গেনাইজিং সেক্ৰেটাৰী হিচাপে ডক্টৰ অনামিকা গগৈ মই আগবাঢ়ি আহিছো এই অনুষ্ঠানৰ শলাগৰ শৰাই দিবৰ বাবে প্ৰথমতে মই শলাগৰ শৰাই আগবঢ়াইছো আমাৰ মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ প্ৰদীপ কুমাৰ ভট্টাচাৰ্য মহোদয়লৈ
ছাৰৰ যিখিনি উৎসাহ সহায় সহযোগিতা বিত্তীয় সাহায্য এই গোটেইখিনি হয়তো নোহোৱা হলে আমি এই অনুষ্ঠান পাতিবলৈ সাহস কৰিবলৈ নোৱাৰিলোহেঁতেন প্ৰতিটো মুহূৰ্ততে আমি ছাৰৰ লগত কথা পাতো ছাৰে আমাৰ উৎসাহ যোগাই আহিছে আৰু নিজেও ছাৰে ফোন কৰি খবৰ লয় কাৰণ এই অতিমাৰী দিনত আমি গৈ তেখেতক লগ কৰিব পৰা নাই কিন্তু ছাৰে ফোনেৰে নিজেই কণ্টেক্ট কৰি আমাক আগবঢ়াই লৈ গৈছিলে গতিকে ছাৰ আপোনালৈ আমি একদম অন্তৰৰ পৰা কৃতজ্ঞতা জনাইছো আমাৰ আমাৰ এই অনুষ্ঠানৰ যিটো আমাৰ চেলিব্ৰেশ্যন কমিটিৰ ফালৰ পৰা আৰু দ্বিতীয়তে আমাৰ এই ৱেবনাৰ আমাৰ যিখন আমাৰ ৱেবনাৰৰ উদ্বোধক তথা প্ৰথম গৰাকী বক্তা প্ৰসিদ্ধ সাহিত্যিক সংগীত শিল্পী আৰু সুবক্তা লোকনাথ গোস্বামী ডাঙৰীয়ালৈ লোকনাথ গোস্বামী ডাঙৰীয়া তেখেতক মই এটা ফোনতে তেখেতে আমাৰ ইয়াতে আহিম বুলি তেওঁ কৈছিল তেখেতৰো কোভিড হৈছিলে কিন্তু কোভিড হোৱাৰ পিছতো তেওঁ কৈছে মই সুস্থ হ'ম তেতিয়ালৈকে 20 তাৰিখলৈ নিশ্চয় মই 19 তাৰিখলৈ সুস্থ হ'ম মই যাম কম আৰু সেই উৎসাহী হৈ আমি আগবাঢ়ি আহিছিলো গোস্বামী দালৈ অতি অন্তৰৰ পৰা কৃতজ্ঞতা জ্ঞাপন কৰিছো তাৰপিছত আমাৰ সেইদিনাখনে দ্বিতীয়গৰাকী আমাৰ বক্তা আছিলে চন্দন শৰ্মা তেখেত তেজপুৰ বিশ্ববিদ্যালয়ৰ তেখেতেও অতি সুন্দৰ বক্তৃতা প্ৰদান কৰি আমাক আপ্লুত কৰিছিলে আৰু বহুতখিনি নতুন নতুন জ্ঞানৰ উন্মেষ ঘটাইছিলে তেওঁলোক কৃতজ্ঞতা জ্ঞাপন কৰিছো সেইদিনাখনে আমাৰ যোৱাকালিৰ তৃতীয়গৰাকী বক্তা আছিলে ময়ূৰ বৰা ইজ এ ভেৰি তেওঁ এজন খুব সুবক্তা আৰু তেওঁ ৰাইটাৰো অলছ' কিন্তু তেখেতৰ এই যিখিনি তেখেতে কিছুমান নতুন ধৰণৰ কথাৰে আমাক আপ্লুত কৰিলে তেওঁলৈ আমি অন্তৰৰ পৰা কৃতজ্ঞতা জনাইছো আৰু ধন্যবাদ জনাইছো ময়ূৰ বৰাৰ বক্তৃতা সদায় অলপ ব্যতিক্ৰমী হয় আৰু এইবাৰো কোনো বেলেগ নহল তেখেতৰ এই ব্যতিক্ৰমী মানে বক্তৃতাক আমি সঁচাকে শলাগ লগাই লৈছো আৰু তেখেতলৈ ধন্যবাদ জ্ঞাপন কৰিছো আমাৰ যোৱাকালিৰ চতুৰ্থগৰাকী বক্তা আছিলে ৰত্না ভৰালী তালুকদাৰে এটা সম্পূৰ্ণ বেলেগ দিশ উন্মেষ কৰিছিলে ৰাভাদেউৰ সেইটো হৈছে তেখেতৰ নৃতাত্ত্বিক কৰ্মপন্থাৰ বিষয়ে তেওঁ কৰ্মৰাজিৰ বিষয়ে তেওঁ উন্মোচন কৰিছিলে ইমান ভাল পাইছিলো কিয়নো মই নিজেও নৃতত্বৰে মানুহ আৰু ৰত্না ভৰালী তালুকদাৰো তেওঁ নৃতত্বৰ মানুহ আৰু সেইটো কথাই তেওঁ মনত লৈ পেলাই আহি পেলাই এই কথাখিনি উল্লেখ কৰিছিল আৰু কিছুমান নতুন দিশ তেওঁ উন্মোচন কৰিছিলে যাৰ ফলত আমাৰ সঁচাকে যোৱাকালিৰ 19 তাৰিখৰ যিখিনি আমাৰ বক্তৃতা আছিল সেই বক্তৃতাৰ পৰা আমি বহুত নতুন কিছুমান দিশ দেখা পাইছিলো ৰাভাদেউৰ কামৰ আৰু সেইবোৰ দিশত আমি আগুৱাই গৈ আকৌ কাম কৰাৰ আমি কিছুমান উৎসাহ পাইছিলো আজিৰ দিনটোৰ প্ৰথম গৰাকী চন্দন শৰ্মা ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ বুৰঞ্জী বিভাগৰ তেখেত সহযোগী অধ্যাপক আৰু তেখেতে খুব সুন্দৰ বক্তৃতা প্ৰদান কৰিছিলে তেখেতেও আমাক বহুত নতুন দিশ কিছুমান দেখাইছিলে যিখিনি এথনোগ্ৰাফিক এনালিচিছৰ তেওঁ কৈছিলে ৰাভাদেউৰ কথাৰ বিষয়ে আৰু আমি সঁচাকে তাতেও কিছুমান একদম নতুন মানে হেয়াৰ কৰাৰ কাৰণে বিশেষকে মানে গৱেষণাৰ কিছুমান যেন নতুন দিশ আমি দেখা পাইছিলো তেখেতলৈ কৃতজ্ঞতা জনাইছো ধন্যবাদ জ্ঞাপন কৰিছো তাৰপিছত আহিছে মনজিত বৰুৱা তেখেত আহিছে JNUৰ পৰা দিল্লীৰ জৱাহৰলাল নেহৰু বিশ্ববিদ্যালয়ত তেখেতৰ কথায়ো আমাক আপ্লুত কৰিলে তেখেতেও আকৌ কিছুমান অন্য এটা দিশলৈ লৈ গৈ পেলাই আমাক বহুতখিনি নতুন দিশ দেখুৱালে সঁচাকে এই আলোচনাই আমাক বহুত নতুন দিশ দেখুৱাই লৈ গৈছে আমি এতিয়া কিমান দূৰ আগবাঢ়ি সেই দিশত আগবাঢ়ি যাব পাৰো সেইটো হয়তো আমাৰ পৰৱৰ্তী পৰ্যায়ত আমি সেইটোৰ আমি বিশ্লেষণ কৰিব লাগিব আৰু তাৰপিছত আহিছিলে আমাৰ মাজত আজিৰ তৃতীয়গৰাকী বক্তা অংকুৰ তামুলী ফুকনৰ খুব সুন্দৰ লাগিছিলে তেখেতে এটা ৰাভাদেউৰ বিশাল ব্যক্তিত্বৰ বিষয়ে তেওঁ কৈছিলে খুব তেখেতে খুব ইনফৰ্মেলি গোটেই কথাখিনি খুব সুন্দৰভাৱে উল্লেখ কৰিছিলে সেই কথাখিনিয়ে
সঁচাকে আমি খুব আপ্লুত হৈছিলো আৰু তাতেও আমি কিছুমান নতুন দিশ বিচাৰি পাইছিলো তাৰপিছতে আহিছে আমাৰ শেষত শ্ৰুতি গোস্বামী তেখেত ৰয়েল গ্লোবেল ইউনিভাৰ্চিটিৰ শ্ৰুতি গোস্বামীৰ আলোচনাখিনি আকৌ অকমান বেলেগ দিশলৈ লৈ গৈছিলে আমাক আমি শ্ৰুতি গোস্বামীলৈ আমি অতি আন্তৰিকতাৰে ধন্যবাদ মানে কৃতজ্ঞতা জনাইছো তেখেতৰ অসুস্থ দেহাৰেও আমি নিজে দেখিছো তেখেত অসুস্থ কিন্তু এতিয়াও তেওঁ সম্পূৰ্ণ সুস্থ হৈ উঠা নাই তথাপিও তেওঁ আহি ইমান এঘণ্টা সময় আমাৰ মাজত আহি থাকি আমাক এটা সুন্দৰ বক্তৃতাৰে আপ্লুত কৰিলে গতিকে অতি মানে ভিতৰৰ পৰা মই তেওঁলোক সকলোলৈ কৃতজ্ঞতা জ্ঞাপন কৰিছো তাৰপিছতে মই শলাগৰ শৰাই ল'বলৈ আগবাঢ়ি আহিছো আমাৰ 1 জুনৰ পৰা 16 জুনলৈকে চলা আমাৰ সদৌ অসম ভিত্তিত অনলাইন ৰাভা সংগীত প্ৰতিযোগিতাৰ বিচাৰক 3গৰাকী তেখেত আলক্ষ্য চক্ৰৱৰ্তী তেখেতে ৰেগুলাৰ নিজেই মোৰলৈ ফোন কৰি খবৰ লৈ আৰু কি আছে এনেকে খবৰ মই তেওঁক যিকোনো প্ৰতিযোগিতাৰ ক্ষেত্ৰতে সদায় তেখেতকে আগেই মানে কন্টেক্ট কৰো যোগাযোগ কৰো আৰু তেখেতে ইমান উৎসাহ যোগায় যে আপুনি এনেকে কৰক তেনেকে যিমান নিয়মাৱলীৰ বিষয়ে যিমানখিনি তেখেতৰে সদায় মোক যোগান ধৰে আৰু মানে মোৰ কাৰণে সব কাম সহজ হৈ যায় আলক্ষ্য দাৰ বাবে আলক্ষ্য দাক মই সঁচাকে ধন্যবাদ জনাইছো আজি তেওঁ এই অনুষ্ঠানত আহিব পৰা নাই তেখেতৰ বিশেষ ব্যস্ততাৰ বাবে কিন্তু মই আপোনালৈ আলক্ষ্য দাক ধন্যবাদ জনাইছো আগলৈও নিশ্চয় আমি একেলগে এনেকে কাম কৰি যাম তাৰপিছতে আহিছে উৎপল বৰা তেখেত মই মুকলিকেই কৈছো তেখেত আচলতে মোৰ ডাঙৰ মামাৰ ল'ৰা মোৰ দাদা হয় নিজৰ ডাঙৰ মামাৰ ল'ৰা তেওঁক আমি বিজু দাদা বুলিয়ে মাতো উৎপল বৰা তেখেতো মোৰ ঘৰুৱা মানুহ কিন্তু তেখেতে ইমান ভালকে ইমান খুটি নাতি মাৰি এই কথাবোৰ চাই মই জানো আলক্ষ্য দায়ো কয় যে উৎপল বৰা এগৰাকী খুব ভাল সুবিচাৰক খুব খুটি নাতি মাৰি যেনেকে তেনেকে কেতিয়াও ওপৰুৱাকে সুপাৰফিচিয়েলি কোনো জাজমেণ্ট তেখেতে নকৰে আজি সকলোৰে আগত সেই কথাখিনি তেওঁ কৈছেও গতিকে সেই তেখেত খুব সুবিচাৰক তেখেত হাই আৰ্টিষ্ট ৰেডিঅ' চেণ্টাৰ অল ইণ্ডিয়া ৰেডিঅ'ৰ হাই আৰ্টিষ্ট তেওঁ খুব ভাল মেণ্ডলিন বজায় আৰু অত্যন্ত ভাল ছবি আঁকে কিন্তু কাৰো ওচৰত প্ৰশিক্ষণ নোলোৱা দেই এনেকুৱা গতিকে তেখেতলৈ অতি কৃতজ্ঞতা জনালো আজি তেওঁ ব্যস্ততাৰ মাজতো আহি আমাক ইয়াতে উপস্থিত হ'ল দেখালে কথাখিনি বুজালে বিচাৰক হিচাপে তেওঁ যিখিনি ক'ব লাগে সেই গোটেইখিনি ইয়াতে উপস্থাপন কৰিলে তেওঁলৈ ধন্যবাদ জনাইছো তাৰপিছতে ধন্যবাদ জনাইছো শৰ্মিষ্ঠা চক্ৰৱৰ্তী এগৰাকী অতি সুগায়িকা তেখেতৰ গান মই শুনি অভিভূত হৈ গৈছিলো তেওঁ যেতিয়া ডক্টৰ পংকজজ্যোতি গগৈয়ে তেখেতক যোগাযোগ কৰিছিলে মই তাৰ আগতে মই তেওঁক পোৱা নাছিলো কিন্তু তেখেতে ইমান সুন্দৰকে এইখিনি বিচাৰকৰ কাম দায়িত্বখিনি তেওঁ পালন কৰিলে ধন্যবাদ জনাইছো আৰু তেখেত আজি অহা কথা আছিল নিজে গীত পৰিৱেশন কৰাৰ কথা আছিল যদিও তেখেত আহিব নোৱাৰিলে তেখেতে বৰ্তমান ষ্টুডিঅ'ত ব্যস্ত হৈ আছে যিয়ে নহওক মোলৈ মেছেজ পঠিয়ালে বাইদেউ মই আহিব নোৱাৰিম বেয়া নাপাব মই কৈছো হ'ব একো নাই কিন্তু যি হওক তেখেতলৈও কৃতজ্ঞতা আৰু ধন্যবাদ জ্ঞাপন কৰিছো ইমানখিনি কষ্ট কৰি দিয়াৰ বাবে আমাৰলৈ আৰু আজি আমি আমাৰ এই অনুষ্ঠানত যিমানখিনি অংশগ্ৰহণ কৰিলে ৱেবনাৰখন আৰু লগতে সংগীতৰ প্ৰতিযোগিতা যিয়ে অংশগ্ৰহণ কৰিছে সকলো লোকে ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছো তাৰপিছতে মই আহিছো আমাৰ এই চেলিব্ৰেশ্যন আৰু কালচাৰেল কমিটি উদযাপন আৰু সাংস্কৃতিক সমিতিৰ আমাৰ কৰ্মকৰ্তা আমাৰ সদস্যসকললৈ প্ৰথমতে মই ধন্যবাদ জনাইছো ডক্টৰ পংকজজ্যোতি গগৈ আৰু গোটেইকেইজনৰে নাম মই একেলগে কৈ গৈছো ডক্টৰ পংকজজ্যোতি গগৈ ডক্টৰ চাৰু দাস ডক্টৰ মধুমিতা সেনগুপ্ত ডক্টৰ কমল গৌতম আৰু দেৱশ্ৰী ভট্টাচাৰ্য আপোনালোক সকলোৰে এই সক্ৰিয় সহযোগ নোপোৱা হলে এই অনুষ্ঠান হয়তো কেতিয়াও সম্ভৱ নহলহেঁতেন আমি কেইবাখনো এনেকুৱা আমি অনলাইন মিটিং পাতিছিলো পাতি সকলোৰে সহযোগ সকলোৰে আমি দিহা পৰামৰ্শ লৈ ডক্টৰ পংকজজ্যোতি গগৈয়ে বহুতখিনি আমাৰ ৰিচৰ্চ পাৰ্চনক বেছিখিনিকে তেওঁ যোগাযোগ কৰি তেওঁ মানে আমাৰ এৰেঞ্জ কৰিছিলে
তেনেকে মধুমিতা দেৱশ্ৰীয়ে আমাক এই গোটেইখিনি কাম কমল আৰু মধুমিতাই আমাক টেকনিকেল কিছুমান কাম কৰি দি সহায় কৰিছিলে আৰু দেৱশ্ৰীয়ে বহুতখিনি কামত আমাক এইখিনি বিশেষকৈ ৱেবিনাৰৰ আমাৰ কণ্ডাক্ট কৰাৰ ক্ষেত্ৰত বহুতখিনি আমাক এনি টাইম প্ৰতিটো মুহূৰ্ততে তেওঁ আমাৰ লগত আছে দেৱশ্ৰীয়ে বহুতখিনি কৰিছা দেৱশ্ৰী তোমাক সকলোলৈকে ধন্যবাদ জ্ঞাপন কৰিছো আৰু এগৰাকী নাম মই নকলে বিৰাট মোৰ অন্যায় কৰা হ'ব সেয়া হৈছে আমাৰ মহাবিদ্যালয়ৰ ফিজিক্স ডিপাৰ্টমেণ্টৰ ডক্টৰ অনুপমা দেৱীয়ে আমাৰ যিখিনি চাৰ্টিফিকেট আৰু বিশেষকৈ ফিডবেক লিংক এই গোটেইবোৰ বনাই দিয়াত তেখেতে আছিলে অগ্ৰণী তেখেতে বনাই মেলি আমাক মই সেইখিনিত কষ্ট কৰিবইলগীয়া হোৱা নাই আৰু সেইখিনি বনাই পেলাই মোলৈ পঠিয়াই দিছিলে গতিকে সেই ফিডবেক লিংকটো আমি ইয়াতে দি থৈছো গতিকে সকলো মই অংশগ্ৰহণকাৰী ফিডবেক ফৰ্মখন ছাবমিট কৰিব দিছো ফিল আপ কৰি যাতে তেওঁলোকে পাৰ্টিচিপেশ্যন চাৰ্টিফিকেটখন পায় আৰু তেনেকে কমল গৌতম আৰু মধুমিতা সেনগুপ্তইও আমাৰ যিখন আমাৰ ৰেজিষ্ট্ৰেশ্যনৰ চাৰ্টিফিকেটখন বনাইছিলে তেওঁলোকলৈ আৰু চাৰু দাসেও প্ৰতিটো সময়তে তেওঁ খা খবৰ লৈ কিমান আগবাঢ়িছে গোটেইখিনিয়ে আমাক লগত এনি টাইম আছে গতিকে সকলোলৈ তেওঁলোকৰ সক্ৰিয় সহযোগিতাৰ বাবে ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছো আৰু এগৰাকীৰ নাম মই ক'ব লাগিব তেখেত হৈছে চাংহাৰী ডেকা তেখেতে মোৰ পোষ্টাৰখিনি বনোৱাত সহায় কৰিছিলে তেখেতলৈ মই ধন্যবাদ জনাইছো আৰু আমাৰ এই গোটেই অনুষ্ঠানটোত টেকনিকেল পাৰ্টটো চাই দি পেলাই আৰু বিশেষকৈ ইউটিউব লাইভ ষ্ট্ৰিমিংটো কৰি দিয়াত সহায় কৰিছিলে দেৱজ্ঞান প্ৰতিম দুৱৰা মাৰিয়াছ পাব্লিক স্কুলৰ আৰু অভিজ্ঞান ৰক্তিম দুৱৰা খ্ৰাইষ্ট ইউনিভাৰ্চিটিৰ তেওঁলোকে দিনটোত মোৰ লগতে সেই 9:30 পৰা এই 4:35 PM লৈকে মোৰ এইটো লাইভ ষ্ট্ৰিমিং কৰাত সহায় কৰি দিলে তেওঁলোকলৈ মই ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছো আৰু কাৰোবাৰ নাম যদি ইয়াত ৰৈও গৈছে মোক যাতে নামটো লোৱা হোৱা নাই ডেইজি ৰাণী হাজৰিকাৰ নাম লোৱা হোৱা নাই ডেইজি ৰাণী ডেইজি ৰেপৰ্টিয়াৰৰ কামটো কৰিছে ডেইজি ৰাণী হাজৰিকা হয় মোৰ ভুল হৈছে দেই মই সেইকাৰণে গম পাইছো মোৰ কোনোবা এটা এগৰাকী নিশ্চয় ৰৈছে ডেইজি ৰাণী হাজৰিকাই আমাৰ এই অনুষ্ঠানত ৰেপৰ্টিয়াৰিঙৰ কাম কৰি দিছিলে গতিকে আমি তেওঁলৈ ধন্যবাদ জনাইছো কৃতজ্ঞতা জনাইছো আমি সঁচাকে ডেইজিও আমাক সেইখিনি যথেষ্ট এক্টিভলি সহায় কৰিছে মই ভাবো তেওঁ এতিয়াও আছে নেকি ডেইজি তুমি যদি আছা তুমি যাতে মোক ভুল নুবুজা গতিকে মই ডেইজিলৈ অতি আন্তৰিকতাৰে কৃতজ্ঞতা জনাইছো তেওঁ যদিও আমাৰ এই কমিটিৰ সদস্য নাছিলে কিন্তু তেওঁক মাত্ৰ এটা ফোনতে তেখেতে আহি পেলাই আমাক লগ দিলেহি গতিকে সদায় এই মানে আমি এই উপকাৰখিনি মনত ৰাখিম আৰু যদি মোৰ অজানিতে কোনোবা যদি ৰৈও গৈছে মোক যাতে ভুল নুবুজে আৰু পংকজ আৰু কাৰোবাৰ যদি নাম ৰৈ গৈছে মই ঠিক এইখিনি সময়ত মনত পেলাব পৰা নাই আৰু আমাৰ অফিচৰ কিন্তু দীপকেও আমাক সহায় কৰিছিলে দীপকলৈ মই যেতিয়া এখন মেইল কৰিবলৈ দিছিলো চন্দন হেৰিলৈকে মনজিত বৰুৱালৈকে দীপকে সেইখন প্ৰিন্সিপাল ছাৰৰ চিগনেচাৰটো লৈ মনজিত বৰুৱালৈ তেওঁ পঠিয়াইছিলে গতিকে মই দীপকলৈকো ধন্যবাদ জনাইছো বাইদেউলৈ আমি অনামিকা গগৈ দুৱৰা বাইদেউলৈ ধন্যবাদ জনাইছো বাইদেউ সকলোকে ধন্যবাদ জনালে আচলতে এই গোটেই যিটো টিম স্পিৰিট এইটো ধৰি ৰখা মানুহগৰাকী অনামিকা গগৈ বাইদেউৰ এনেকুৱা ধৰণৰ সহযোগিতাৰ অবিহনে আচলতে আমাৰ টিমটোৰ আচলতে মানে ৰাজহাড় নোহোৱা অৱস্থা হ'লহেঁতেন বাইদেউ ৰাজহাড় হিচাপে আমাৰ বেকবন হিচাপে সদায় পিছফালে থাকি আমাক উৎসাহ উদ্দীপনা যোগাইছে যাৰ কাৰণে অনুষ্ঠানটি এনেকুৱা এটা পৰ্যায়লৈকে আহি আমি সফল সমাপ্তিৰ আজিৰ মুহূৰ্তত হৈছো গতিকে সকলোকে ধন্যবাদ জনাইছো লগতে বাইদেউক আমি বিশেষ কৃতজ্ঞতা গোটেই টিমটোৰ তৰফৰ পৰা ধন্যবাদ জনাইছো আচলতে এনেকুৱা কাম কৰি মই ভালো পাওঁ সেইটো এটা কাৰণ আৰু কৰি আগবাঢ়ি সেইকাৰণে হয়তো আগবাঢ়ি আহো যি নহওক তোমালোকৰ কিন্তু এইটো কথাও ঠিক তোমালোকৰ সক্ৰিয় সহযোগিতা নোহোৱা হলে মই কেতিয়াও অকলে এই কাম কৰিব নোৱাৰো আৰু এই এনেকুৱা ধৰণৰ কামবোৰ সদায় এটা টিম ৱৰ্ক কোনোবা অকলে কৰা কাম নহয় গতিকে
আমাৰ গোটেই টিমটোলৈ ধন্যবাদ জনাইছো আৰু লগতে আৰ্য বিদ্যাপীঠ মহাবিদ্যালয়ৰ সমগ্ৰ পৰিয়ালবৰ্গলৈ মই ধন্যবাদ জনাইছো। আমাৰ পৰিয়ালবৰ্গৰ বহুত কেইগৰাকী ইয়াতে অংশগ্ৰহণ কৰিছে। সকলোলৈকে ধন্যবাদ জনাই মই এই শলাগৰ শৰাই এই অনুষ্ঠানটি ইমানতে সামৰণি মাৰিছো। ধন্যবাদ। Thank you, বাইদেউ। তেনেহলে আমি এই অনুষ্ঠানৰ ইমানতে সামৰণি পৰা বুলি ঘোষণা কৰিব পাৰো। হয়, আমি আকৌ অলপ পোষ্টমৰ্টমৰ কাৰণে আমাৰ টিমটো অলপ পিছত আমি লগ হ'ম। নিশ্চয় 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 নিশ্চয়। বাইদেউ